জানিবে প্রতি মনত সংকল্প করে দম্ভ বা মৎসর আতি খয়া এহি মতে ভক্তিমূত করিলে তামখয় ক্রোধ ভেদ তিনিতে আশ্রয়। গতিকে এতিয়া কলে ইমান সুন্দরকৈ কলে, শুনিও ভাবিনি আবে প্রশ্নের উত্তর কহো, ভক্তি কোনো বহুবিধ নয়, হে ভাবিনী বুলি কৈছে, ইমান ভাবুক হয়ে শুনিছে আই দেবহতে, ইমান ভাবুক হয়ে শুনিছে, কৈছে যে হে ভাবিনী এই বুলি সম্বোধন কৰিছে, যে হে ভাবিনী আই প্রশ্নের উত্তর কহো, ভক্তিপূর্ণ বহুবিধ নয়, তুমি যিমানবিলাক ভক্তি বহুত বুলি ভাবিছা হে আই, ভক্তিকতো মানুহে বহুত বুলি ভাবে, কোনোবাই ভাবে মই ধুতি চোলাযোর ভালকে পিন্ধি যাওয়াটোৱে ভক্তি নেকি, ভালকে বগা ড্রেছ পিন্ধি যাওয়াটোৱে ভক্তি নেকি, গলত গামোচাখন লওয়াটোৱে ভক্তি নেকি, বা চাকি ঘূৰ কোনোবাটো ফালে মুখ কৰি জ্বলোৱাটোৱে ভক্তি নেকি, ধূপকেইডাল জ্বলাটোৱে ভক্তি নেকি, এনেকুৱা নহয়। ভক্তি কৰিব লাগিলে কি কৰিব লাগিব, ভক্তিটো সেইকাৰণে আমাৰ বহুতে এইটো ভুল কৰি আছে, এতিয়াও বহুতে ভুল কৰি আছে ভক্তিটো, আমাৰ এইটো হ'ল এটা আনুষ্ঠানিকতাহে, এইটো ভক্তিৰ এটা আনুষ্ঠানিকতাহে, মানে ভক্তিটো হ'ব লাগিলে আমি ভক্তি পাব লাগিলে সেই মানুহৰ পৰা দেৱত্বলৈ তেওঁ ৰূপান্তৰিত হ'ব পাৰে, তেওঁ ইমান সুন্দৰকৈ চলা ফুৰা কৰিব পাৰে, তেওঁ নিৰোগী শৰীৰ এটা লৈ খুব সুন্দৰকৈ তেওঁ জীৱন যাপন কৰিব পাৰে, কোনো ধৰণৰ মানে বিষয়ী চিন্তা টেনশ্যন বুলি যিটো কয় সেইবিলাক নোহোৱাকৈ খুব সুন্দৰকৈ তেওঁ জীৱন যাপন কৰিব পাৰে, এই ভক্তি যাৰ হৃদয়ত আহে। এনেই যদি মাতো আহিলোঁ আৰু আহিব লাগে আহিছোঁ, নাহিলে নহয়, মানে ড্ৰেছযোৰ কৰি আহিছোঁ, কোনোবাই মাতিছে, কোনোবাই বেয়া পোৱাৰ খাতিৰত আহিছোঁ, বা এই অনুষ্ঠানটো নকৰিলে নহয় কৰিছোঁ, এনেকুৱা কৰাটোকে ভক্তি বুলি কিন্তু আমি বুজি নাপাওঁ, এইটো বুলি বুজি নাপাওঁ। ভক্তি এইটোৱে হয় যে সমস্ত ভূততে বিষ্ণু বুদ্ধি নহে যাওঁ কায় বাক্য মানে অভ্যাস কৰাটোৱে হ'ল ভক্তি। এই সমস্ত ভূততে বিষ্ণু বুদ্ধি নহে যাওঁ কায় বাক্য মনে অভ্যাস কিবায়ে ভাবে। গতিকে সমস্ত ভূততে বিষ্ণু বুদ্ধি যেতিয়ালৈকে নাহে কায় মনো বাক্যে অভ্যাস কৰাটোৰ নামেই হ'ল ভক্তি। বুজি পালে নহয়? এতিয়া যে আমি যে এইবিলাক কৰি আছোঁ কিহৰ কাৰণে কৰি আছোঁ, এইবিলাক আনক দেখুৱাবৰ কাৰণে নহয়, মই নিজকে সংযমী হ'বৰ কাৰণে, কিবা অকণমান শিকিব পাৰোঁ নেকি, শিকিব পাৰোঁ নেকি, এইটোৱে। ইয়াত আহিলে যে আমি কিবা ডাঙৰ ভকতটো হৈ গৈছোঁ এনেকুৱা নহয়, আমি ক'ৰবাৰ পৰা সাধু ভকতৰ সন্তৰ পৰা ক'ৰবাত দেখি শুনি এনেকৈ ঠেকা খাই কিবা খাই এনেকৈ শিকিব পাৰোঁ নেকি, এনেকৈহে আমি চেষ্টা কৰি যাব লাগে, এইটো হ'ল ভক্তি। যে সমস্ত ভূততে বিষ্ণু বুদ্ধি নোহোৱা যায় বহুত ডাঙৰ কথা, কিন্তু এইটো সদায় মনত ৰাখিব, আইসকল বাপসকল সমস্ত জনাকে উদ্দেশ্য কৰি কথাটো কোৱা হৈছে, এইটোৱেই মনত ৰাখিব ভক্তিৰ। ইয়াত যিমানবিলাক কথা কোৱা আছে বা কাহিনী দিয়া আছে, এই কপিল দেৱতী সংবাদেই হওক, কৃষ্ণ উদ্ধৱ সংবাদেই হওক, বা তেনেকুৱা বিভিন্ন প্ৰকাৰৰ উপাখ্যান আছে, এইবিলাক উপাখ্যানেই হওক, মূলত সমস্ত ভূততে বিষ্ণু বুদ্ধি আহিবই লাগিব। বুজি পালে নহয়? সমস্ত ভূত বুলি কওঁতে কি, মাছৰ পৰা, কাছৰ পৰা, চৰাইৰ পৰা, হাড়ৰ পৰা, যি মুৰ্গী আছে, সমস্ত মানুহ আছে, পশু পক্ষী, গছ লতিকা, সমস্ত ভুৱনতে আমি যিয়েই দেখা পাওঁ ততে আমি ঈশ্বৰ বুদ্ধিৰে দেখা পাবই লাগিব। আৰু যদি পোৱা নাই তেতিয়া কি হ'ব, তাৰমানে পাবৰ কাৰণে চেষ্টা কৰি থকাটোৰ নামেই হ'ল ভক্তি। অঁ, এইটো নহয় যে আজি একেদিনে যে আহিব এনেকুৱা নহয়, বোলে আজি আহিলোঁ কাইলৈ একেদিনে যে হ'ব এনেকুৱাও নহয়, কিন্তু কৈছে যে সমস্ত ভূততে বিষ্ণু বুদ্ধি নহে যাওঁ কায় বাক্য মনে অভ্যাস কিবা হেৰি হয়, অভ্যাস কৰাটোৰ নামেই হ'ল ভক্তি। আমি অভ্যাস কৰিব লাগিব, আমি যদি এটা মাছৰ ভিতৰত যদি ঈশ্বৰক দেখা নাপাওঁ, মাছটো যদি আমি আনি কাটি খাব পাৰোঁ, এটা যদি হাঁহ এটাক যদি মানে গলত টিপি মাৰিব পাৰোঁ, এজন শৰণীয়া ভজনীয়া মানুহে মাৰিব পাৰে নেকি, বাৰু ঠিক আছে তেওঁ নিজে নামাৰে, কোনোবাই মাৰাটো কিনি আনি খায় এইটো বুলি যুক্তি দিব পাৰে,
তেও যিমানেই যি যুক্তি নিদিয়ক কিয় ইয়াত মারিবলৈ প্রেরণা দিয়াজন মারাজন যিয়ে নেকি বাছি ধুই দিলে তেও নাখাব পাৰে ৰান্ধি দিয়াজন সমস্ত জনায় কি আছে এই পাপত জড়িত হৈ আছে বহুকেইজন তেনেকুৱা পাপত জড়িত হৈ আছে যিসকলে কি কৰে তেনেকুৱাকে ভক্ষণ কৰে মানুহে কি কৰিব নোৱাৰে আপোনালোকে এই বস্তুখিনি একদম মানে খুব সুন্দৰকৈ ল'ব বস্তুখিনি যে আমি যিমান পাৰি সংযমী হ'ব লাগে এটাই কথা কওঁ মই যে আমি ঈশ্বৰক পাবৰ কাৰণে প্ৰভুক পাবৰ কাৰণে সাধাৰণ আমি মাছটোক বাদ দিব নোৱাৰোঁ যদি মই সাধাৰণ জীৱ হত্যাটোক বাদ দিব নোৱাৰোঁ মই আৰু তেওঁৰ কাৰণে কি কৰিব পাৰোঁ যিটো বস্তু তেওঁ বেয়া পায় যিটো বস্তু কৰাটো তেওঁ নিবিচাৰে অন্য প্ৰাণীৰ ভিতৰত তেওঁ থাকে মই তেওঁক পাবৰ কাৰণে মই তেওঁৰ প্ৰেমী হ'বৰ কাৰণে গৈ আছোঁ মই ঈশ্বৰক ভাল পাওঁ বুলি কৈ আছোঁ নহয় জানো আজি এই অনুষ্ঠান ভাগ কিয় পাতিছোঁ মই তেওঁক ভাল পাওঁ কাৰণে পাতিছোঁ বেয়া পালে পাতোঁ নেকি বাৰু এনেকৈ নামঘৰত অনুষ্ঠান এনেকৈ ৰাইজক দেখাই পাতোঁ নেকি ৰাইজক দেখাই পতা অনুষ্ঠান নহয় আমি কিহৰ কাৰণে পাতিছোঁ আমি সংযমী যাতে হ'ব পাৰোঁ গতিকে সেইকাৰণে মোৰ প্ৰিয়জনৰ প্ৰতি মই ভালপোৱাজনৰ প্ৰতি মই এইটো বস্তু বাদ দিব নোৱাৰোঁনে আমাৰ কিছুমানে যে ল'ৰাবিলাকে ছোৱালী ভাল পায় ছোৱালীয়ে ল'ৰাক ভাল পায় এই ভাল পালে কি কৰে তেওঁলোকে কিবা নহয় কিবা এটা বস্তু মানে বাদ দিব পাৰে মানে যদি কয় বোলে নাযাবা দেই নাযায় আৰু তাতে এইটো বাদ দিব পাৰে কিয় বাদ দিয়ে মানে তেওঁ কৈছে যে তেওঁ নাযাওঁ আৰু তেওঁক মই বহুত ভাল পাওঁ নাযাওঁ আৰু ঠিক তেনেকুৱা কথা যে তেওঁতকৈও ঈশ্বৰ পুৰুষ এজন মই তেওঁক ভাল পাবৰ কাৰণে গৈ আছোঁ হে প্ৰভু তোমাৰ কৰি লোৱা মই তোমাৰ হ'বৰ কাৰণে গৈ আছোঁ এইবুলি আমি গৈ আছোঁ সদায় কৈছোঁ নে নাই বাৰু প্ৰভু তোমাৰ হ'বৰ কাৰণে গৈ আছোঁ তুমি তোমাৰ মোক কৰি লোৱা এতিয়া তোমাৰ হ'বৰ কাৰণে যাব লাগিলে মই যদি জিভাসুৰক যদি মই বৈৰাগ্য ভাৱ আনিব নোৱাৰোঁ তেতিয়াহ'লে জানো হ'ব বিশেষকৈ প্ৰভুসকল প্ৰথমতে আমি এই বস্তুখিনিত বাদ দিব লাগিব যিসকল পাঠাচাৰ্য নামাচাৰ্য যিসকল আছে যিসকল আয়ে নাম দিয়ে যিসকলে পাঠ কৰে বা যিসকলে প্ৰসংগ কৰে প্ৰথমতে তেওঁলোকে এই বস্তুটো একদম তেওঁলোকেতো নোৱাৰেই কোনো কাৰণত তাৰপিছত অন্যসকলেও কি কৰিব বাদ দিব এইবিলাক কোনো কাৰণত গ্ৰহণযোগ্য নহয় আৰু আমাৰ মানুহে ভাবে বোলে মই ডিমা খাম দিয়ক এই ডিমাহে খাইছোঁ ডিমাটোত কি আছে সেইটোতো পিখাছে মাত্ৰ ভক্ষণ কৰে কোনোবা ৰাক্ষসে ডিমা ভক্ষণ কৰা বুলি পাইছেনে শাস্ত্ৰত বোলে অমুকটো ৰাক্ষসে ডিমা খাইছে বুলি পাইছে নেকি কোনোবা এখন শাস্ত্ৰত পাইছে ক'ৰবাত আছে ক'ৰবাত সাধু শুনিছে নেকি বোলে অমুক ৰাক্ষসে ডিমা খাইছেগৈ ডিমা নাখায় কিয় নাখায় ডিমা কণী তেওঁলোকে নাখায় পিখাছে খাব পাৰে পিখাছটো বেলেগ বস্তু কিন্তু ৰাক্ষস বংশত অসুৰ বংশত জন্ম পালেও তেওঁলোকে এই ডিমা নাখায় কাৰোবাৰ ডিমা কিয় নাখায় জানে ডিমাত গৰ্ভ থাকে গৰ্ভ কেতিয়াও নাখায় অসুৰেও গৰ্ভ নাখায় আনৰ গৰ্ভ চৰাই বীৰ্য সেয়া ভালকৈ ভাবক চৰাই এটাৰ বীৰ্য আপুনি মই ৰান্ধি খাই আছোঁ এইটো আটাইতকৈ ঘৃণনীয় কাম কিয় খাই আছোঁ এইবুলি মই নিজৰ জীৱাসুৰক মই বুজাব লাগিব হে জীৱা জান তই ৰসৰ চাদক তই কৃষ্ণ বুলি কোৱা নাই ৰাম বুলি কোৱা নাই এবাৰ ৰাম বুলি ক'ব নোৱাৰ কেৱল তই ৰসৰ স্বাদটো লৈ আছা কাৰ ঘৰত কোনখন আঞ্জাৰে জুতি হ'ব কাৰ ঘৰত কোনখন চব্জি জুতি হৈছে আজি ইয়াতে কি বনাইছে কি বনোৱা নাই এইবিলাকত লৈ আমাৰ জীৱাসৰ কাণখোৰ যাই আছে তাতে সেইফালে কাণখন যাই আছে প্ৰভুসকল এটাই কথা কওঁ যিসকলে এই বস্তুটো বুজি পালে তেওঁ পুনৰবাৰ এই সংসাৰত পুনৰূপী জনমম পুনৰূপী মৰণম পুনৰূপী জননী যথৰে শয়নম পুনৰূপী জননীৰ যথৰাগ্নিত শয়ন কৰিব লগা নহ'বগৈ কিয় মই আপোনাক আৰু সহজভাৱে বুজি পাবৰ কাৰণে এটা কথা কৈ আছোঁ এই পাগলখানাবিলাক আছে নহয় এই যে পাগলখানাবিলাক তেওঁলোকে কি কৰে যে এটা ফুটা এটা পাত্ৰ এটাত ফুটাই দিব যা তাৰ পৰা পানী আনি থাক বুলি পেলাই তেওঁলোকক পাত্ৰ এটা দি দিব যেতিয়া প্ৰথম পগলা হৈ যায় তেজপুৰত আছে নহয় আমাৰ ফাটকখন তেতিয়া এই ফুটা পাত্ৰত তেনেকুৱাকৈ পানী আনিবৰ কাৰণে দি থাকে আৰু পগলাবিলাকে তেনেকুৱাকৈ পানীবিলাক আনি থাকে তেওঁলোকে বুজিয়ে নাপায় যে তাতে ফুটি আছে এই যে পাত্ৰটো ফুটা এতিয়া যেতিয়া নেকি এজনে আহি পেলাই ক'লে বোলে হেৰি নহয় ছাৰ এই পাত্ৰটো দেখোন ফুটাহে এইটো ক'ত পানী ধৰিব ভাল এটা পাত্ৰ দিয়ক এনেকৈ কোৱাৰ লগে লগে তেতিয়া কৈছে বোলে এই তই ভাল আছা তই আৰু এইবিলাক পানী আনা নিয়া কৰিব নালাগে তই ভাল হৈছা তই ঘৰত যাব পাৰিবি তই দুদিনমান থাক তাৰমানে সিয়াক আৰু ফুটা পাত্ৰত পানী আনিব নাযায় আৰু তেওঁক মানে আনিব নিদিয়ে ঠিক তেনেকুৱাকৈ হয় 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 তেওঁ মানে ঘূৰাই পাইছে স্মৃতি শক্তিটো
ঠিক তেনেকুৱাকৈ আমাৰো মানুহবিলাকে এই শক্তিটো যেতিয়ালৈকে নাপাব বোলে এইবিলাক কেৱল জিভাৰ খেল, আপুনি মই যিমান খালেও জিভাখুৰক কোনো দিন সন্তুষ্ট কৰিব নোৱাৰোঁ, যেতিয়ালৈকে মই জিভাখুৰক তেনেকুৱাকৈ ফুটা বুলি মই ভাবিব নোৱাৰিম। এই জিভাখুৰ ফুটাহে যিমান খোৱালেও লাগে থাকে আমাৰ ইন্দ্ৰিয়বিলাকক, আমাৰ যিমানবিলাক ইন্দ্ৰিয় আছে, আমাৰ চকু, কাণ, নাক, জিভা, ছাল, বুৰ্য, মূত্ৰ, যিমানবিলাক আমাৰ আছে সেই গোটেইবিলাক আমাৰ অংগ প্ৰত্যংগক আপুনি যিমানে চলাই নাথাকক কিয়, যিমান খোৱালেও যিমান ভোগ কৰিলেও লাগিয়েই থাকে, কোনো দিন শেষ নহয়। তেওঁ বুঢ়া হৈ মৰাৰ আগ মুহূৰ্ত পৰ্যন্ত শেষ নহয়, ইমানেই বিষৰ ভোগৰ প্ৰতি তেওঁ তাতে যাই থাকে, কোনোবাদিনা আহিব। সেইকাৰণে তেওঁ কি কৰিব লাগিব, এইবিলাকৰ প্ৰতি বৈৰাগ্য ভাৱ আহিবৰ কাৰণে তেওঁ বৈৰাগী নিচিনা হোৱা মানুহৰ ওচৰত গৈ তেওঁ ভাগৱত কথা, কৃষ্ণ কথা শুনিবই লাগিব, তাৰ বাহিৰে গতি নাই, শুনিবই লাগিব বুলি ক'লোঁ আৰু। যে যিসকলে নেকি কৃষ্ণৰ ফালে মন কাণ দিব যায়, যে মোৰ প্ৰভু তেওঁৰ দাসৰো দাগ হ'বৰ কাৰণে গৈ আছোঁ, হে প্ৰভু মইতো তোমাৰ দাগ হ'বৰ কাৰণে নোৱাৰোঁ, তোমাৰ দাসৰো দাগ হ'বৰ কাৰণে যদি লাগে মইতো এইখিনি বাদ দিব লাগিব, মোৰ প্ৰিয়জনৰ কাৰণে, মোৰ ভালপোৱাজনৰ কাৰণে, মোৰ আপোনজনৰ কাৰণে মই কিবা নহয় কিবা এটা বস্তু বাদ দিব লাগিব। আৰু সদায় যদি এই ভাৱটোৰে যদি চলিব পাৰে, আপোনালোকক মানে এই আসনৰ পৰা কৈছোঁ যে অতি সোনকালে এইবিলাক বস্তু বাদ দিব পাৰিব। এইবিলাক বস্তু কেৱল জিভাৰ জুতি, আৰু বিশেষকৈ কণীটো পাৰিলে নাখাব, এইটো কাৰোবাৰ গৰ্ভ খোৱা হয়, আনৰ গৰ্ভ, আনৰ বীৰ্য ভাজি লৈ খাব নাযাব, এইবিলাকৰ প্ৰতি বৈৰাগ্য ভাৱ জগাই তুলিব। অন্য জীৱ মাৰি কেতিয়াও সুখী হ'ব নোৱাৰে, অন্য জীৱ মাৰি কোনো কেতিয়াও কোনোকালে, কৈছে কোনকালে কদাচিতে কতিবা সুখী হৈছে, কোন সুখী হৈছে এনেকুৱাকৈ কোনোবা এটা জীৱক মাৰি সুখী হৈছে? যেতিয়া নেকি দেৱৰ্ষী নাৰদে কি কৈছিলে, প্ৰাচীন বৈষিক ৰজাক যেতিয়া নেকি কৃষ্ণৰ কথা ক'ব গৈছিলে, তেতিয়া দেৱৰ্ষী নাৰদে প্ৰাচীন বৈষিক ৰজাক কি দেখুৱাই দিছে, হে ৰাজন, তুমি যিমানবিলাক পশু পক্ষী ইতিমধ্যে বধ কৰিলা, তোমাক মাৰিবৰ কাৰণে ওপৰত ৰৈ আছে চোৱা, এইবুলি যেনেকুৱাকৈ আমি টিভি দেখা পাওঁ নহয়, টিভিটোৰ আগত যেনেকুৱাকৈ এনেকৈ দেখা পাওঁ, ক'ৰবাত হৈ থকা ঘটনাটো লাইভত দেখা পাওঁ, ঠিক তেনেকুৱাকৈ দেৱৰ্ষী নাৰদে দেখুৱাই দিছে, চোৱা তোমাৰ কাৰণে কোনোবাটো জীৱই ত্ৰিশূল লৈ আছে, কোনোবাটোৱে জোং লৈ আছে, কোনোবাটোৱে লাঠি লৈ আছে, বোলে আহক, সি কেতিয়া সি মানে প্ৰাণ ত্যাগ কৰি আহে তেতিয়া চাই ল'ম বুলি কৈছে। অঁ, আমাক ইমান কষ্ট দি মাৰিছে, গতিকে আমি চাই ল'ম বুলি কৈছে। সেইকাৰণে প্ৰভুসকল এইবিলাক কাটি, আনক কাটি কেতিয়াও সুখী হ'ব নোৱাৰে। আৰু যিসকলে বলি কাটে তেওঁলোকক লৈ ছাগলীকেইটাই ভাবে, বলি যেতিয়া দিব যায় নহয়, ছাগলীয়ে বোলে কি কয়, তেতিয়া ছাগলীয়ে মনতে কয় যে মই ঘাঁহকেইডাল খোৱাৰ কাৰণেই মই ইমানখিনি দুখ ভোগ কৰিব লগাত পৰিল, মই সাধাৰণ ঘাঁহকেইডাল খাই মই ইমান দুখ ভোগ কৰিব লগাত পৰিল, মোৰ মৃত্যু ইমান ভয়ানক হ'ল, মই মাত্ৰ ঘাঁহকেইডাল খাইছিলোঁ, বোনকেইডাল খাইছিলোঁ, যিয়ে মাৰিছে তোমাৰ মৃত্যু ইয়াতকৈ কিমান ভয়ানক হ'ব তুমি জানা, তোমাৰ মৃত্যু যে মোতকৈ আৰু কিমান ভয়ানক হ'ব, বৰ্ণনাৰ অতীত, কপিল দেৱহতী সংবাদত আপোনালোকে পাবগৈ, ইয়াত কালৰ বৰ্ণনাবিলাক আছে, সংসাৰৰ তামুখিক গতি বৰ্ণনা আছে, এফালৰ পৰা চালে আপোনালোকে পাইছেই, তথাপি মই উনুকিয়াই দিছোঁ যে ইয়াত এনেকুৱা বৰ্ণনা আছে যে মৰাৰ পিছত এটা লিংগদেহ প্ৰাপ্ত হয়, আমাৰ এই শৰীৰটোৰ পিছত এটা লিংগদেহ প্ৰাপ্ত হয়, এই দেহাটো যেতিয়া নেকি প্ৰাপ্ত হ'ব, মই কম আগৰ পৰা কৈছোঁ কথাখিনি, এই দেহাটো যেতিয়া প্ৰাপ্ত হ'ব সেই দেহাটো জুইত দিলেও নুপুৰে, তুমি কষ্ট ভোগ কৰিব পাৰিবা কিন্তু নুপুৰে সেই দেহাটো, আজি বহুত কৈ থাকিব পাৰিবা, যেতিয়া নেকি সেইদিনা শেষৰ দিনটো যেতিয়া আহি পৰিব, যেতিয়া নেকি তেনেকুৱাকৈ বিভিন্ন প্ৰকাৰৰ তেনেকুৱাকৈ চাবুকেৰে কোবাব ধৰিব, তেতিয়া তুমি বহুত কষ্ট পাবা কিন্তু তুমি নমৰা, এইবুলি কৈছে, ইয়াতে কৈছে কপিল দেৱহতী সংবাদতে কৈছে যে হে আই, যি জীৱই পাপ কৰে সেই জীৱই ইমান কষ্ট ভোগ কৰিব লগা হয়, তেওঁ জুইৰ ওপৰে পাৰ হ'ব লগা হয় কিন্তু তেওঁ নমৰে, সেই শৰীৰটো মৰি যোৱা শৰীৰ নহয়, আমাৰ এইটো শৰীৰহে মৰি যোৱা, যদি জুইত তেনেকৈ ৰাখি থৈ দিয়ে আমাৰতো বেছি সময় নাথাকে, কিন্তু তাতে যিটো শৰীৰ প্ৰাপ্ত হয় এই শৰীৰটো জুইত ৰাখি দিলেও সেই শৰীৰটো নমৰেগৈ, যিমান কোবালেও নমৰে, কৈছে মাত্ৰ কি কৰিব পাৰিবা, এইটো উপভোগ কৰি থাকিব পাৰিবা, এই যে উপভোগ কৰি আছিলে নহয় সংসাৰত, তাৰপিছত কি হ'ব, পুনৰ যাতায়াতবিলাক হৈ থাকিব, পুনৰ জনম, পুনৰ মৰণ, আৰু জননীৰ জঠৰাগ্নিত প্ৰৱেশ কৰাৰ পিছত কি হয় এই কথাখিনি আমাক পিছত কৈ যাব। গতিকে সেইকাৰণে হে প্ৰভুসকল,
মই ইয়াৰ মাজত যিখিনি কথা ক'লোঁ এই পদটোৰ পৰা যে আমি যিমান পাৰি নিৰামিষ খাবৰ কাৰণে চেষ্টা কৰিব লাগে, নিৰামিষ আহাৰ ভক্ষণ কৰিব লাগে। আমি যেনেকুৱা আহাৰ খাওঁ তেনেকুৱা আমাৰ ৰক্ত হয়, তেনেকুৱা আমাৰ মন মগজু বীজ তেনেকুৱাকৈ পৰিচালিত হয়। যিমান পাৰি আমি নিৰামিষ আহাৰ, নিৰামিষ বুলি কওঁতে কিছুমানে ক'ব পাৰে শাক চব্জিটো চব্জিটো জীৱ আছে, এইটো নহয় যে শাক চব্জিত জীৱ নাই, আলুত জীৱ নাই, আলুটো ধৰিলেও তাৰ পৰা গাজে। কিন্তু সেইবিলাকে তাৰমানে কি নকৰে, মানে এনেকৈ আমি কাটিব ওলালে সেইবিলাক দৌৰি নুফুৰে, সংবেদনশীল ক্ষমতাটো মানে এইবিলাকৰ ক্ষমতাটো নাই তাৰমানে। এইবিলাক যেনেকুৱাকৈ হাঁহটো কাণিলে সি মানে চিঞৰি থাকিব, দৌৰি থাকিব, মাছটো কাণিলে সি দৌৰি থাকিব, কিন্তু মানে এই শাকটোৱে আলুটোৱে তেনেকুৱা নকৰে। আৰু এই যিটো নেকি পাপ লাগে, এইটো আমাৰ সাধাৰণ যি পাপ লাগে দালি আলুখিনি খাওঁতে, এই পাপটো কেতিয়া যাব, আমি যেতিয়া নাম উচ্চাৰণ কৰিম, নাম উচ্চাৰণ কৰিলে এই পাপখিনি গুচি যাব। যেতিয়া নেকি আমি ভাগৱত অনুষ্ঠান আয়োজন কৰিম, নিজৰ ঘৰতেই হওক বা অন্যজনকেই হওক, গুৰু ভকতৰ সংগত থাকিম, গুৰু ভকতৰ সংগত যেতিয়া আহিম, নিজেও শুনিম নিজেও কৰিম, তেতিয়া কি হৈ যাব, এই সাধাৰণ সাধাৰণ পাপবিলাকৰ পৰা আমি গতি মুক্তি পোৱা আছে, ৰাস্তা দিছে এইটো। এইবিলাকো কিন্তু এটা এটা পাপ, কিন্তু এইবিলাক হ'ল মহাপাপ, যিবিলাক নেকি আমাৰ ইয়াৰ আগত ক'লোঁ, যিবিলাক নেকি জীৱ হত্যা কৰা। গতিকে সেইকাৰণে ভকতি ৰাজ্যত প্ৰৱেশ কৰিব লাগিলে জীৱ হত্যাৰ পৰা আমি সদায় আঁতৰত থাকিব লাগিব। এই যত জীৱ জংগম কীতাপ তংগম অগনাগ জগতিৰ কায়া। যে যত জীৱ জংগম কীট পতংগম, যিমানবিলাক জীৱ জন্তু কীট পতংগ আদি কৰি যিমানবিলাক আছে, সকলোবিলাকৰে কি আছে, নিজৰ শৰীৰটো অতি প্ৰিয়। কোনোবা মৰিবৰ কাৰণে আহেনে? কোনো মৰিবৰ কাৰণে নাহে, অতি প্ৰিয়। এবাৰ ব্যাসদেউ তেনেকুৱাকৈ এখন আশ্ৰমত বহি আছে, তেওঁৰ আগৰে আগৰে মানে খুব গোবৰুৱা পোক এটা খুব জোৰত পাৰ হ'ব খুজিছে। আগৰ পৰা এখন গৰুৰ গাড়ী এখন পূৰা জোৰত আহি আছে। এতিয়া ব্যাসদেৱে কৈছে যে হে গোবৰুৱা পোক, ইমান জোৰতনো ক'ত যোৱা বুলি কৈছে। ব্যাসদেৱে তেতিয়া মানে চব জীৱ জন্তুৰ মাতবিলাক বুজি পায়, কীট পতংগৰ মাত বুজি পায়। তেতিয়া কীটটোৱে ক'লে, গোবৰ পোকটোৱে ক'লে যে হে ৰাম মুনিবৰ, এই যে গৰু গাড়ীখন আহি আছে, যে সেই গাড়ীখন আহি থকাৰ কাৰণত মানে মোৰ ওপৰে উঠি যাব পাৰে, মই মৰি যাব পাৰোঁ, গতিকে সেইকাৰণে মই খৰখাদাকৈ আহি আছোঁ, মই ৰাস্তাটো পাৰ হ'ব লাগে সোনকালে। ব্যাসদেৱে তেতিয়া হাঁহি কৈছে যে হে কীট গোবৰ পোক, যে তইতো মৰিবি আৰু ভাল শৰীৰ এটা পাবিতো, এই গোবৰ শৰীৰটোক লৈ কিনো ইমান লাগি আছা। তেতিয়া গোবৰ পোকটোৱে কৈছে ব্যাসদেৱক যে হে মুনিবৰ, আপোনাৰ এই মনুষ্য শৰীৰটোৰ প্ৰতি যিমানখিনি মায়া আছে, আপোনাৰ এই মনুষ্য শৰীৰটোৰ প্ৰতি যিমানখিনি মোহ আছে, মমতা আছে, মোৰো এই গোবৰুৱা শৰীৰটোক লৈ, এই গোবৰ শৰীৰটোক লৈও মোৰ সিমানখিনি মায়া মোহ আছে। গতিকে হে মুনিবৰ, যে আপুনি এইটো নাভাবিব মোৰ সাধাৰণ শৰীৰ বুলি ক'লে, এই শৰীৰটো মই মৰিব নিবিচাৰোঁ, ময়ো বাচিব খোজোঁ, ময়ো বৃদ্ধি পাব খোজোঁ, মই কেতিয়াও মৰিব নোখোজোঁ। অৰ্থাৎ কি, কোনো জীৱই মৰিব নোখোজে, বৃদ্ধি পাব খোজে, বাচিব খোজে। কোনোবা এনেকৈ আহি পেলাই দিয়ে নেকি, মানে পিপৰা এটা গাত পাতি দিয়ে নেকি, আঙুলিটোৰে যদি আমি এনেকৈ লগাই দিওঁ, পিপৰাটো একদম খুব জোৰত গুচি যাব। কিয় গুচি যায়? সিও মৰিব নোখোজে। আমিহে কৈ আছোঁ আমাৰ জীৱনটো দুৰ্লভ জীৱন, দুৰ্লভ জীৱন কৰি, সিহঁতে ভাবি আছে আমাৰটোৱেই দুৰ্লভ, গতিকে সেই পোকাটো মৰিব নোখোজে। গতিকে চাওক, সেইকাৰণে মহাপুৰুষে কৈছে ৰূপে হৰি হব ঘৰতে বৈঠ জয়সন গগন বি আপি এ নাৰায়ণ কাহে ভকতি কৰো দে। গতিকে ঈশ্বৰ স্বৰূপে হৰিয়ে কি কৰি আছে, সকলোৰে ঘটবিলাকত বহি আছে, মোৰ তাত বহি আছে, এওঁৰ তাত বহি আছে, আপোনাৰ তাত বহি আছে, প্ৰত্যেকটো শৰীৰত কি হৈ আছে, তেনেকুৱাকৈ
ঈশ্বৰ স্বৰূপে হৰিয়ে সকলোতে বিৰাজমান হৈ আছে, হেন জানি আমি কোনো এটা জীৱক তেনেকুৱাকৈ মাৰিব নালাগে, কোনো এটা জীৱক অত্যাচাৰ কৰিব নালাগে। গতিকে আমি প্ৰভুৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে যে হে প্ৰভু, মই থকাৰ কাৰণে কোনো এটা জীৱৰ যাতে কি নহয়, মানে কষ্ট পাবলগীয়া যাতে নহয়, মই থকাৰ কাৰণত কোনো জীৱৰ যাতে কষ্ট পাবলগীয়া নহয়, তাৰ কাৰণে যে কোনোবাই ইয়াতে কাটি মাৰি অনেক থৈ দিয়ক ৰাস্তাৰ ঘাটত, আমি যাতে আনিবৰ কাৰণে আগ নাবাঢ়ো। কাৰণ সেই আনিব গ'লেই কটাজনৰ যিমান পাপ, সেই পাপটো আমি এক কেজি অনা মানে পাপটো এক কেজি তাৰ পৰা কিনি আনিলোঁ। সেই বস্তুটো এক কেজি অনা মানে এক কেজিটো তাৰ পৰা কিনি আনিলোঁ, একপোৱা অনা মানে একপোৱা পাপ তাৰ পৰা কিনি আনিলোঁ। এতিয়া কেনেকৈ কাটে সেইটো আপুনিহে জানিব, কেনেকৈ কাটে খাই লৈ যাব। গতিকে সেইকাৰণে সেই বস্তুটোৰ প্ৰতি যাতে আমি গুৰুত্ব দিওঁ, সেইকাৰণে মই এই কথাটো আপোনাৰ ওচৰত, আপোনাসবৰ ওচৰত এইটো এটা অনুৰোধ ৰাখিলোঁ। কৃষ্ণ এতিয়া ইয়াতে ক'লে প্ৰভুসকল, পৰক মাৰিবে প্ৰতি মনত সংকল্প কৰে দম্ভ বা মৎস্যৰ আতিশয়, যিয়ে নেকি আনক মাৰিবৰ কাৰণে দম্ভভাৱে দম্ভ দেখুৱায়। এতিয়া এই কথাখিনিকে এতিয়া আহিলে, এতিয়া দম্ভ কাৰ ওপৰত দেখুৱাইছে? এটা ছাগলীৰ ওপৰত। একেই জীৱ আছিল, তুমি সিংহটো আনি কিয় বলি নিদিলা? তুমি বাঘ এটা ধৰি কিয় বলি দিব নোৱাৰা? আৰু বলি দিলে যদি স্বৰ্গ পায়, গতি পায়, তোমাৰ ল'ৰাজনক কিয় বলি দিয়া নাই? তুমি নিজেই বা গলটো কিয় কাটি লোৱা নাই? কাৰণ তুমিতো স্বৰ্গৰ কাৰণেইতো ইমান লাগি আছা, স্বৰ্গ পাবৰ কাৰণেতো বলি দিছা, বৈকুণ্ঠটো কেতিয়াও নাপায় বলি দি, স্বৰ্গৰ ভোগ ভুঞ্জিবৰ কাৰণেতো তুমি বলি দি আছা। যদি সেই বলি দি যদি তুমি অন্যক স্বৰ্গ দিব পাৰিছা, তুমি নিজেই স্বৰ্গখন লোৱা। বলি মানে কি? বলি মানে হ'ল ত্যাগ। কি ত্যাগ কৰিব লাগে? আমাৰ ভিতৰত যিটো আকুৰিক স্বভাৱ আছে, আমাৰ ভিতৰত যিবিলাক বেয়া স্বভাৱ আছে, এইবিলাক বস্তু, কাম, ক্ৰোধ, লোভ, এইবিলাক বস্তু আমি কি কৰিব লাগে? ঈশ্বৰৰ ওচৰত বলি দিব লাগে। এতিয়া দেৱীৰ ওচৰত কিছুমানে ক'ব, যা দেৱী সৰ্বভূতেষু মাতৃৰূপেণ সংস্থিতা নমস্তৈষ্য নমস্তৈষ্য নম নমঃ বুলি ক'ব। হে দেৱী, যে যিজনী দেৱী সমস্ত জগতৰ জননী স্বৰূপা, জগতৰ জননীয়ে কোনোবা সন্তানৰ তেজ খায় নেকি বাৰু? জগতৰ জননীয়ে, যদি কোনোবা জননীয়ে তেনেকুৱাকৈ সন্তানৰ তেজ খাওঁ বুলি কয়, তেওঁ কোনো মাতৃ হাৰিতেই নকৰে। যদি কোনোবা জননীয়ে তেনেকুৱাকৈ তেজ খাম বুলি আহে, কোনো দেৱেই হওক, কোনোবা দেৱীয়েই হওক, যদি কোনোবা দেৱ দেৱীও আহি যদি মই তেজ পিম, তেজ নিপিলে মই শুদ্ধ নহওঁ বুলি কয়, তেওঁ কিহৰ দেৱী হৈ আছে, কিহৰ দেৱ হৈ আছে? দেৱ দেৱী ভজনা কৰক, কিন্তু দেৱ দেৱী ভজনা কৰিব গৈ আমি যাতে অন্য জীৱক আমি কি কৰিব লগা নহয়, বলি দিব লগা নহয়। বলি এইটোৱেই বলি যে আমি কি কৰিব লাগে? ত্যাগ কৰিব লাগে। কি ত্যাগ কৰিব লাগে? আমাৰ ভিতৰত থকা বাসনাবিলাক ত্যাগ কৰিব লাগে। কিন্তু প্ৰভুসকল, এইখিনিত কোনোবাই হয়তো ভাবিব পাৰে, বলি পূজাৰ বিৰোধিতা কৰিছে নেকি? অ, আমি পূজাৰ বিৰোধী নহয়, আমি পূজাৰ বিৰোধী, কোনো এটা অনুষ্ঠানৰ আমি বিৰোধী নহয়। সেইটো আকৌ এইখন আসনৰ পৰাই কৈছোঁ। কোনোবাই আমাৰ সনাতন ধৰ্মত অনেক মাৰ্গ আছে, যোনে যি পন্থা মাৰ্গত ভাল পাইছে, যোনে যি মাৰ্গ অনুসৰণ কৰিছে কৰিব পাৰে। কিন্তু এইটো কৈছোঁ যাতে কুসংস্কাৰবিলাক নাহে। এইটো কুসংস্কাৰ, এইটো বলিৰ কথা শাস্ত্ৰত ইয়াত নিহিত নাই, লিখিত নাই। বা এইবিলাক যে ভাং দিব লগা, কিবা দিব লগা, এইবিলাক লিখিত নাই। দেৱাদিদেৱ মহাদেৱ শিৱৰ আগত তামসিক ভজনা কৰে, এতিয়া ক'ব এইবিলাক কথাও এতিয়া ক'ব, এইখিনিতে তামসিক ভজনা কৰে। মানুহে খাই ভাল পায় কাৰণে এইবিলাক দি থাকে। মানুহেতো ভাং খাব পালে ভালে পায়, শিৱৰাত্ৰিৰ দিনা অলপ টানিব পাৰিলেহে বোলে এইটো আৰু শিৱই বোলে সন্তুষ্ট হয়, নহ'লেতো আৰু শিৱ সন্তুষ্ট নহয়। যে শিৱ তত্ত্ব কি বস্তু আচলতে, এই বস্তুটোৱে বুজি নলয়। শিৱ তত্ত্ব কি বস্তু আৰু বুজি নোলোৱাকৈ এতিয়াতো এক্সামে গীতেই উলিয়াই দিছে বোলে, বাবা বোম ভোলা বোম গাঞ্জা খায়া মুগ্ধ হৈয়ে নাচে ভোলা। এই ভোলা নাথাকে, বল গাঞ্জা খাই নাচি থাকে নেকি বাৰু? ভাং খাই নাচি থাকে নেকি? হে, গাঞ্জাৰ চিৰল চিৰল পাত বুলি এটা উলিয়াই দিছে। সেই শিৱ ভক্তসকলেই, শিৱ পন্থসকলেই কিন্তু শিৱক বদনামী কৰি আছে। আমি কিন্তু বদনামী কৰিব যোৱা নাই, আমি শিৱক প্ৰথমজন বৈষ্ণৱ বুলি তেওঁক মানো, আমি তেওঁক শ্ৰদ্ধা কৰোঁ। কিন্তু শিৱ ভক্তসকলে এনেকুৱাকৈ তেওঁক অপমান কৰিলে যে তেওঁৰ আগত ভাং দি মদ কেনেকুৱাকৈ বিভিন্ন প্ৰকাৰৰ মাদক দ্ৰব্যবিলাক দি তেনেকুৱাকৈ পূজা সেৱা কৰিব ধৰিলে। শিৱৰ স্তুত্ব ইমান ধুনীয়া আছে, যতাহী গলজ্জল প্ৰবাহ পাবিতস্থলে গলে বলম বলম বিতাম ভুজংগ তুংগ মালিকম দমদ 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 দমন নিনাদমদ্দমৰ্বয়ম চকাৰ চন্দ্ৰ তাণ্ডৱম তনুহুতন শিৱ শিৱম। ইমান সুন্দৰ স্তুত্ব আছে, কোনোবাই মুখস্থ কৰিছে এইবিলাক? কোনোবাই মাতেনে? মোৰতে গাঞ্জা খাই নাচিব দিলে কিন্তু নাচি থাকিব, তাৰ দেশ বজায়। কিন্তু কি স্তুত্ব আছে, এই ৰাৱণে ৰচনা কৰিছে। ৰাৱণৰ
এলাবাচান আছিলে, এগৰাকী পৰম পণ্ডিতে রচনা কৰিছে, যতা কতাহ সম্ভ্রমণ ভমন্দিলিম্প নির্জরী বিলুল বিশ্রী বল্লরী বিরাজমান মূর্ধনি ধগদ ধগদ ধগজ জলল্লাত পুত্র পাবকে কিশোর চন্দ্র শেখরে রতি প্রতীক্ষণম মম। ইমান সুন্দরক রচনা করেছে, তাকে নকরি কি করে শিবই বোলে ভাং খাইছিল। এই শিব কি বস্তু? শিব হল জগতর ঈশ্বর। যে জগতর ঈশ্বর এটা কৈছে আমার চতুর্থ স্কন্ধত পামগৈ, এইখানি কথা শিবদক্ষ বিরোধত পামগৈ এইবিলাক কথা, যে শিব ইমান ঈশ্বরের এজন বৈষ্ণব তেওঁক তেনেকুৱাকে ভাং দি খুটা দি তেনেকুৱাকে সেবা করাটো মুঠেও উচিত নহয়। তারপিছতে শিব মহাদেব শিবর যেটা তত্ত্ব এই কথাটো কব গৈছো, যে যেতিয়া নেকি দেবাসুরে সাগর মন্থন করেছিল, বাসুকী নাগৰ পৰা হলাহল বিষ ওলাইছিলে, ইমান বিষ ওলাইছিলে যে সেই বিষত সেই বিষ যেতিয়া ওলাই গল সৃষ্টিত হাহাকার লাগি গল, সৃষ্টিত এনেকুৱা হাহাকার লাগি গল, কোনে সেই বিষ পান করব, কোনে সেই বাসুকী নাগৰ পৰা ওলোৱা হলাহল বিষবিলাক পান করব, তেতিয়া কোনো এজন আগবাঢ়ি আহিব নোৱাৰিলে। তেতিয়া দেবাদিদেৱ মহাদেৱ শিবই তেতিয়া কি কৰিছে, তেওঁ আহি হলাহল বিষ পান কৰিছে, পান কৰি তেওঁ কণ্ঠৰ এই মাজৰখিনিতে তেওঁ কি কৰিছে, সীমাবদ্ধ কৰি ৰাখিছে, যাৰ কাৰণে তেওঁ নাম পাইছে নীলকণ্ঠ। কণ্ঠ নীলা হৈ গৈছিলে সেইকাৰণে তেওঁৰ নাম হ'ল নীলকণ্ঠ। হে জয় চন্দ্ৰ শেখৰ জয়ং হীৰে জতাধাৰী, জয় জয় মহাদেৱ মুকুন্দ মুৰাৰী, হে জয় জয় সদাশিৱ দেৱত্ৰী পুৰাৰী। এনেকুৱা শিৱৰ গীতবিলাক এনেকুৱা হ'ব পাৰে, কিন্তু গাঞ্জা খোৱা গীতবিলাক কি হ'ব নালাগে, এইবিলাক গীত হ'বই নালাগে। আৰু এইবিলাক আমি সকলোৱে এইবিলাক এটাই আশেৰে বিৰোধিতা কৰিব হ'ল, এইবিলাকে কি কৰিব, সনাতন সভ্যতাত এটা সময়ত গৈ এইবিলাকে এটা প্ৰভাৱ পেলাবগৈ। গতিকে যেতিয়া জগতৰ দুখ আহি গ'ল, তেতিয়া সেই জগতৰ দুখ শিৱই নিজে পান কৰিছে, শিৱই নিজে পান কৰি জগতক সুখ দিছে, এই হ'ল শিৱতত্ব। মই বুজি পাবৰ কাৰণে কৈছোঁ, আমাৰ সংসাৰত নিজৰ এনেকুৱা দেউতাক এনেকুৱা মাক আছে, এই বোলে দে আমাৰ ল'ৰাটো বা আমাৰ ছোৱালীগৰাকীয়ে পিন্ধক, মই দৰকাৰ হ'লে নিপিন্ধো, তেওঁ দৰকাৰ হ'লে চিঙা চেণ্ডেল পিন্ধি থাকিব, তেওঁ দৰকাৰ হ'লে এটা ফাটা চাৰ্ট পিন্ধি থাকিব, দৰকাৰ হ'লে বহুত দিন আগতেই আনিছিলে চাৰ্টটো, নতুনকৈ আৰু চাৰ্ট এটা তেওঁ নানে, আগৰ চাৰ্টটোকেই পিন্ধি আছে, বোলে মোৰ ল'ৰাটোৱে পিন্ধি কলেজত যাওক, মোৰ ছোৱালীগৰাকীয়ে পিন্ধি তেওঁ কলেজত যাওক, ভাল হওক, এই বুলি পেলাই কি কৰে, নিজেই দৰকাৰ হ'লে তেওঁ সংসাৰখনৰ নিজৰ ঘৰখনৰ দুখবিলাক দৰকাৰ হ'লে তেওঁ পান কৰিব, দৰকালে মোৰ ল'ৰাটো বা মোৰ ছোৱালীগৰাকী আনন্দ থাকক, মই দৰকালে দিন ৰাতি মই আনৰ তলত চাকৰ হৈ থাকিম, তথাপিও মোৰ ল'ৰাটো বা ছোৱালীগৰাকী শান্তিত থাকক, ভালে থাকক, এইবুলি তেওঁ কি কৰে, তেওঁ সংসাৰখনৰ দুখবিলাক তেওঁ বিষ পান কৰি থাকে। এইটো বিষ পান কৰা বুলি কয়, যেনেকুৱাকে দেৱাদিদেৱ মহাদেৱ শিৱই হলাহল বিষ পান কৰিছিলে, তেনেকুৱাকে কোনোবা পিতৃ মাতৃয়ে কোনোবা সন্তানৰ বিষবিলাক পান কৰে, পান কৰি তেওঁ সংসাৰখনত তেনেকুৱাকে আহি পেলাই এটা হাঁহি দেখুৱাই মানে ভালে থাকক। গতিকে এই হ'ল শিৱতত্ব। যেতিয়া নেকি এগৰাকী মাতৃয়ে ইমান গৰমতো তেওঁ ৰন্ধা বঢ়া কৰি থাকে, মানে পৰিয়ালৰ সকলোৰে কাৰণে ৰন্ধা বঢ়া কৰি থাকে, মানে পৰিয়াল সকলোৱে সন্তুষ্ট হওক, সকলোৱে সন্তুষ্ট হ'ব, খাই বৈ যাতে ভাল পায়, দৰকাৰ হ'লে তেওঁ ক'তো ওলাই নাযায়, গতিকে এইটো ভাবি তেওঁ কি কৰি থাকে, তেনেকুৱাকৈ ৰন্ধন প্ৰকৰণত কাৰোবাৰ কাপোৰ ধুব তেনেকুৱাকৈ ব্যস্ত হৈ থাকে, বিভিন্ন প্ৰকাৰে বিভিন্ন কাম ঘৰত, যাতে কি হওক, যাতে সংসাৰখনত খেলি মেলি নহওক। গতিকে এই যে সংসাৰখনৰ দুখবিলাক তেওঁ যে নিজে হজম কৰি ল'লে, এই হ'ল শিৱতত্ব। এই যে চিঙা চেণ্ডেলযোৰ পিন্ধি যি বাপেকে ল'লে, সেইটোৱে হ'ল শিৱতত্ব। আজি এই অনুষ্ঠান ভাগৰ কিছুমান দায়িত্ব লৈছে, কোনোবা এজন সভাপতি হওক, ছেক্ৰেটেৰী হওক, বা কোনোবা কেইজনমানে হ'লেও আগভাগ লৈছে, ইয়াতে কোনোবা কেইজনমানে দিন ৰাতি লাগিছে, যিহেতু যোৱাকালি ৰাতিলৈকে তেওঁলোকে লাগি আছে, আজি ৰাতিলৈ তেওঁলোকে লাগিব লাগিব, বোলে কেনেকৈনো মেনেজ হ'ল, কি হ'ল, যে চবে যাতে কোনো ভকতে যাতে কষ্ট নাপায়, চবফালে যাতে ভাল হয়, কোনোবা দুজনে হ'লেও এইটো সকলোৱেতো লাগিছে, তাতকৈও দুজন মানে বেছিকৈ তদাৰক কৰিব লাগিব, নহ'লে এটা অনুষ্ঠান নহয়ে, তাৰমানে কোনোবা দুজনীয়ে এজনীয়ে হ'লেও তাৰমানে এইটোক মানে বেছিকৈ গুৰুত্ব দিব লাগিব, বোলে যাতে অনুষ্ঠানটোত বিসংগতি নহয়, অমুক টাইমত অমুকটো হ'ব, অমুক টাইমত অমুকটো হ'ব, কাৰেক্ট টাইমত, এই যে তত্ত্ব, তেওঁ যে এইখিনি বস্তু পুৰা মেনেজ কৰি লৈছে, এই হ'ল শিৱতত্ত্ব। তাৰমানে কি, যে যাতে এই অনুষ্ঠানটোত কোনো ধৰণৰ বিসংগতিৰ সৃষ্টি নহওক,
এই হল শিবদত্ত। গতিকে আমার দুর্ভাগ্য আমার এটা শিবরাত্রিত কেবল গাঞ্জা খায়া মুগ্ধ হয়া নাচে ভোলানাথ হয়ে যাবে। গতিকে এটা বুঝি পালে প্রভুসকল, করক মারিবে প্রতি মনত সংকল্প করে দম্ভ বা মৎস্য আতিশয়। তুমি মৎস্যর মানে এনেকুৱা মানুহ যে নেকি আনে কলেও মানে মানি নলয়, আনে কলেও মানি নলয়, দম্ভ। আর মই ছাগলীটো মারিম বলে কৈছো মারিমে, আর মই মহটো বলি দিম বলে কৈছো বলি দিমে, এনেকুৱা কোনোবাই কলেও মানি নলয়। এইটো হল মৎস্যর লোক, ময়ে জানো আর বেলেগে কোনো নাজানে। তেও ঠিক আছে, তেও নজনাত পড়ি আছিলে, জনার পিছতো তেও করে থাকে, এই হল মৎস্যর লোক। এই মৎস্যর লোকক কেতিয়াও বুঝাবর নোৱাৰি, মানে টোপনি যোৱা মানুহক জগাবৰ কাৰণে খুব ভাল কথা, কিন্তু টোপনি ভাও জোৰা মানুহক জগাবৰ কাৰণে খুব টান হয়। যিয়ে ভাগৱত একেবাৰে নাজানে তেওঁক বুজাবৰ কাৰণে খুব ভাল লাগে। যিয়ে আধা জনা হৈ থাকে নহয়, মানে আধা জনা আধা নজনা হৈ থাকে, মানে প্ৰশ্ন কিছুমান লৈ আহে, ক'ত ক'ত কি হ'ল কি কি নহ'ল, মানে ইয়াতে পঢ়ি আছোঁ আমি কপিল দেৱ অতি সংবাদ লৈ আহিব বেলেগ এটা, তেনেকুৱাকৈ আধা খেচৰা মানুহক বুজাবৰ কাৰণে বৰ দিগদাৰ। তেওঁলোকে তাৰমানে তেনেকুৱা কৰিবই আহে তাৰমানে অনুষ্ঠানটো। এই হ'ল আধা খেচৰা মানুহ, তেওঁ নিজে নে তেওঁ জীৱনত কৰিছেনে আনক কৰিবৰ কাৰণে উদগনি দিছে। তেওঁ নিজকে প্ৰশ্ন কৰক, মই আজিলৈ মাছটো বাদ দিব পাৰিছোঁনে, মই আজিলৈকে জীৱ হত্যা বাদ দিব পাৰিছোঁনে, এইবুলি নিজক প্ৰশ্ন কৰক। এইবুলি যেতিয়ালৈকে মোৰ সেইটো বস্তু নাহে তেতিয়ালৈকে আনক ক'ব পৰা অধিকাৰে নাহে, কাৰণ মই এতিয়ালৈকে মই কি হ'ব পৰা নাই, প্ৰাণী হিংসামুক্ত হ'ব পৰা নাই, অন্য প্ৰাণীক মই হিংসা কৰি আছোঁ। হিংসা শূন্য এখন হৃদয়েহে কি কৰিব পাৰিব, ঈশ্বৰ সাধনাত আৰু আগুৱাই যাব পাৰিব, আৰু বহুতৰ পৰা বহুতলৈ আগুৱাই যাব পাৰিব, তেতিয়াহে ঈশ্বৰে কৃপা কৰিব। গতিকে এই মতে ভক্তিমত কৰিলে তামক হয় ক্ৰোধ ভেদ তিনিতে আশ্ৰয়। এইমতে যদি কোনোবাই মোৰ ওচৰত ভক্তি কৰে, এই ভক্তিটোৱেই তামসিক ভক্তি বুলি কৈছে, বুজি পাইছে নহয় প্ৰভুসকল। এতিয়া এই তামসিক ভক্তি কৰিব কিন্তু নিদিয়ে, এই তামসিক ভক্তি কৰিবৰ কাৰণে কিন্তু কপিল প্ৰভুৱে আইক এইটো কথা কোৱা নাই। এতিয়া কৈছে যে এইটোক তামসিক ভক্তি বুলি তুমি জানিবা, হে আই, যিয়ে নেকি পৰক মাৰিবৰ কাৰণে চিন্তা কৰে, দম্ভ বা মৎস্যৰ কৰে, মানে কোনেও ক'লেও নুশুনে, দম্ভ মই কাটিমে, পাঠকে ক'লে কি হ'ল, তেওঁ ক'লে হ'বনে, আমি আগৰ পৰা পূৰ্বপুৰুষৰ পৰা কৰি আছোঁ, আমাৰ আটা পুৰুষৰ পৰা এনেকৈ কৰি আছোঁ, সি ক'লে হ'বনে, কেইদিনৰ চলি কেইদিনৰ, এই আহি ক'লেই হ'বনে, এইবুলি যদি ভাৱ হয়, এই ভাৱেই তেওঁ কি কৰিব, এই ঘুণটোকাই যেনেকুৱাকৈ খুলি খুলি খায় এডাল কাঠ তেনেকুৱাকৈ খুলি খুলি এই ভাৱেৰেই তেওঁ খুলি খুলি খাম। গতিকে সেইকাৰণে কি, এই ভাগৱত শুনোতে আমি সদায় সাৱধান হৈ শুনিব লাগে। আৰু এই ভক্তি যিয়ে কৰিব যায়, ইয়াতে ক্ৰোধ ভেদভাৱ আৰু তামসিক এইবিলাক বস্তু ইয়াতে আছে বুলি কৈছে, তিনিটা বস্তু ইয়াতে আছে। ক্ৰোধো আছে, ক্ৰোধ মানে তুমি ক্ৰোধ কৰিয়েতো মাৰিলা, তুমি ভেদভাৱ কৰিয়েতো মাৰিলা, তুমি জীৱৰ ভিতৰত তুমিতো ঈশ্বৰক দেখা নাপালা, গতিকে সেইকাৰণে তুমি কি কৰিলা, এইটো উচিত নকৰিলা। এৰাম বিষয়ত কৰি আখাম যশ বা ঐশ্বৰ্য চাৱে প্ৰতিমাত মুহুক পূজয়ম তিনিও প্ৰকাৰ ইটো ৰাজসভ কতি মাত্ৰ তজু আগে কহিল নিশ্চয় পাপ মূৰম হৌকনাশ ভগৱন্ত হৌক প্ৰীতি নুহি অৱশ্যকে বিধি মানি তিনি প্ৰকাৰে ভক্তি কৰিলে হাতীক বুলি নিশ্চে মই কহিল বংশানি কৃষ্ণ। গতিকে হে প্ৰভুসকল, এতিয়া এইখিনিতে মই আৰু এটা কথা ক'ব ওলাইছোঁ, আপোনালোকৰ এইটো বহুতে ভাবিব পাৰে, কপিল দেৱ অতি সংবাদ আমি আগৰ পৰা শুনিয়ে আছোঁ, কেইবাৰনো শুনিম, কোনোবাই হয়তো এনেকৈও ভাবিব পাৰে, এইবিলাকতো শুনিয়ে আছোঁ আগৰ পৰা শুনিয়ে আছোঁ। কিন্তু ইয়াৰ এটা কথা আছে, যিমানেই শুনিব সিমানে বেলেগ বেলেগ ৰস পাই গৈ থাকিব। গতিকে
যিমানে শুনিব সিমানে বেলেগ বেলেগ দিনত শুনিব, অহাকালি যদি এইখিনি আখ্যানে শুনে অহাকালি আৰু এটা বেলেগ ৰস পাব। কথাখিনি সেইখিনিয়ে থাকিব কিন্তু ৰসটো আকৌ বেলেগ বেলেগকৈ থাকিব। গতিকে সেইকাৰণে যে আমি যিমান পাৰি বাৰ বাৰ এইটো অধ্যয়ন কৰি থকাটো বা এই চৰ্চাটোত লাগি থকাটোৱেই হ'ল কিন্তু ভক্তি। বাৰ বাৰ চৰ্চা কৰিব লাগিব, এইবিলাক বাৰ বাৰ শুনিব লাগিব, শুনি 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 নিজকে প্ৰশ্ন কৰিব লাগিব, আওৰাই থাকিব লাগিব, হ'বনে নহয় হ'বনে নহয় এইবুলি আওৰাই থাকিব লাগিব। আৰু আজি যিবিলাক কথা শুনিলোঁ আমি, এই কথাবিলাক যদি মোৰ জীৱনত প্ৰয়োজন বুলি ভাবোঁ, যদি মোৰ জীৱনত ক'ৰবাত কামত লাগে বুলি ভাবোঁ, এইবিলাক গ্ৰহণ কৰিব লাগিব। আৰু মোৰ জীৱনত যদি কামত নাই বুলি ভাবোঁ, মই ইয়াতেই থৈ যাব লাগে। আৰু এইবিলাক মোৰ জীৱনত কাম নাই বুলি যদি ভবা হয়, যদি এইবিলাক এনেই কৈ আছে আৰু বৰ্জনীয় কথা বুলি যদি ভবা হয়, গতিকে ইয়াতে কৈছে যে বিষয়ত কৰি এষা যশ বা ঐশ্বৰ্য চাওঁ প্ৰতিমাত মোহক পূজায়। যিয়ে নেকি বিষয়ক আশা কৰি যশ বা ঐশ্বৰ্য চাওঁ, এতিয়া যিসকলে নেকি তেনেকুৱাকৈ পূজা কৰে তেওঁলোকেতো বিষয়ী বস্তুবিলাকে চায়, তেওঁলোকে কিবা এটা বলি দি কিবা এটা পাব বিচাৰে। কিন্তু ঈশ্বৰৰ ভক্তসকলে, ভগৱানৰ ভক্ত হ'লে কিন্তু একোৱেই নিবিচাৰে, একোৱেই নিবিচাৰে, আনকি কি নিবিচাৰে, মুক্তিও নিবিচাৰে বুলি কৈছে। মুক্তিত নিষ্পৃহ যিটো সেই ভকতক নমো ৰসময় মাগোহো ভকতি, কেৱল ৰসময় ভকতিহে মাগে। যি ভকতে কি নিবিচাৰে, মুক্তিও নিবিচাৰে, বাকীটো বাদেই দিয়ক। গতিকে সেইকাৰণে এতিয়া যিসকলে নেকি এনেকুৱাকৈ পূজা কৰে তেওঁলোকে বিষয়ৰ কিছুমান বস্তু, বিষয়ী বস্তু কিছুমান আশা কৰি তেনেকুৱাকৈ পূজা কৰে। যশ বা ঐশ্বৰ্য চাওঁ, যশ আৰু ঐশ্বৰ্য চাই তেওঁলোকৰ যগ হওক, কোনোবাতকৈ বেছিকৈ এটা বলি দিব বা কিছুমান বস্তু দান দিব, এইবিলাক যগ হওক, মোক মানুহে ভাল পাওক, তেওঁলোকৰ মৰা পিতৃপুৰুষৰ নামো হয়তো লিখি থৈ দিব, এইবিলাক কোনো ধৰণৰ, এইবিলাক যগ যদি কৰিব যায় এইবিলাকত কিন্তু কোনো ধৰণৰ ভক্তি নহ'বগৈ। এতিয়া কিছুমানে এনেকুৱাকৈ দান দিব যায়, সেইকাৰণে দানত ভক্তি নাই এতিয়া বৰ্তমান কলিযুগত আছে। দান কৰিলে কেনেকৈ ভক্তি হ'ব, দান কৰি তেওঁ এঘাতেদি এঘাতে গম নোপোৱা হ'ব লাগিব, এঘাতেদি এঘাতে গম নোপোৱা হ'ব লাগিব। আমাৰ দান দি কি কৰে, এই শৰাইখন যদি দান দিছে, এইখনত ক'ৰবাত নহয় ক'ৰবাত এটা নাম লিখিবলৈ, মানে আমাৰ অমুক একে তেওঁৰ পিতৃপুৰুষৰ পৰা স্বৰ্গীয় দাতা অমুকৰ এনেকৈ অমুকে দান দিয়া হ'ল, অমুক তাৰিখত ফেনখনত লিখিব, ইয়াত যিমান যি বস্তু আছে চবতে তেনেকুৱাকৈ লিখিব। মানে শুনিব বেয়া লাগিলেও কৈছোঁ আৰু, বেয়া নাপাব, কাৰোবাৰ যদি আছে এইটো বেয়া নাপাব, মই সংশোধন হোৱাৰ কাৰণেহে কথাখিনি কৈছোঁ, মই বুলিয়ে নহয় সমস্ত মহাত্মাবিলাকে এইটো কথাকেই ক'ব, এই কথাটোকেই ক'ব, একেখিনি কথাকেই ক'বই লাগিব। এইখিনি কথা এই যে ৱালবিলাক দিয়া যায়, এখন ৱাল দিলে স্বৰ্গীয় অমুকৰ স্মৃতিত যে ঈশ্বৰক আপুনি মই দিবৰ কাৰণে কি বস্তু আছে। এই আমি যি নামষাৰ ইয়াতে গাই আছোঁ বা ঈশ্বৰৰ কথাখিনি কৈ আছোঁ, আমি শেষত সমাপ্ত কৰোঁ, হে প্ৰভু যে তোমাৰ ভঁৰালৰে বস্তু প্ৰভু তোমাৰ ভঁৰালতে অৰ্পণ কৰা হ'ল, যে তুমি আমাৰ হৃদয়ত স্থিত হৈ যিখিনি কোৱালা প্ৰভু, এই তোমাৰে বস্তু, মোৰ নিজৰ বুলি বুলিবলৈ ইয়াত একো নাই প্ৰভু, আমাৰ নিজৰ বুলিবলৈ একো নাই, চব তোমাৰ বস্তু। কি দি বুজাদবম ৰাইহে গোবিন্দম, কি দি বুমা ধৱৰা, ও ব্ৰহ্মাণ্ডৰ ভিতৰে যত বস্তু আছে, হবেও তোমাক পাই হে যাদব, কি দিব মাধৱৰা যাদব, কি দিব মাধৱৰা হে যাদব, যে কি দিম, ব্ৰহ্মাণ্ডৰ ভিতৰত যিমান বস্তু আছে চব দেখোন তোমাকেই পায়। এই যে আমি ইয়াতে আগবঢ়াইছোঁ বিভিন্ন প্ৰকাৰৰ চাকি, ফুল, তুলসী, যিমান যি বস্তু ইয়াতে আগবঢ়োৱা আছে, গোটেইবিলাক বস্তু ঈশ্বৰৰেই সৃষ্টি, এইবিলাক আপুনি মই নিজাকে এইবিলাক সৃষ্টি কৰিব পৰা নাই। ঐশ্বৰ্য বিভূতি কি দিব তোমাক, আপুনি লক্ষ্মীৰপতি, ঐশ্বৰ্য বিভূতি কি দিব তোমাক, আপুনি লক্ষ্মীৰপতি,
কিবা স্তুতি নতি করিব তোমাক, কিবা স্তুতি নতি করিব তোমাক, যার ভার্যার সরস্বতী রাম রাম। এইবুলি কৈছে যে হে প্রভু, যে সরস্বতী যাক নেকি স্তুতি করে থাকে, যে আপনার মূর মুখনেদি আমি কি স্তুতি করি? আমি যে ইয়াতে কিবা কিবি কৈ আছো, আমার নিজাকে স্তুতি করবলগা একো নাই। ইয়াতে সরস্বতী দিন রাতে স্তুতি করে থাকে, আমি কিবা অকনমান এই অনুষ্ঠান 100 টাকা এটা দিয়ে আমি বহুত দিয়া হন পাও, কোনোবাই 500 টাকা এটা দি বহুত দিয়া হন পাও। যে নাকি লক্ষ্মী যার মানে পতি, যার ভার্যা লক্ষ্মী, যে লক্ষ্মীয়ে ঈশ্বরের চরণ কমলত দবাই থাকে, গতিকে সেই ঈশ্বরের কারণে কিবা অকনমান দি আমি নিজকে বহুত দিয়া বলে গৌরব করো। সেই কারণে কৈছে যে যার ভার্যাই হল লক্ষ্মী দেবী, আপুনি মই আর তেও কি দিম? ঈশ্বরে যেতিয়া আপনার মোক কৃপা করিব, তেও যেতিয়া দিব, তেও 4খন হাতেরে দিলে আপুনি মই 2খন হাতেদি লই বলে নোৱাৰা হয়। আর বেশি অহংকার করিলে তেও 4খন হাতেদি যদি নিবলগা হয়, আপুনি মই 2খন হাতেদি এনেকুৱাকে খামোচা মারি ধরেও তারমানে এনেকে রাখিব নোৱাৰিম, এটো রাখার কারণে সাধ্য নাই। গতিকে সেই কারণে আমি ঈশ্বরের ওচৰত প্রার্থনা করব লাগে যে হে প্রভু, তুমি মোক যিখিনি দিছা এইখিনি মোৰ যোগ্যতাতকৈ তুমি মোক বহুতখিনি দিছা, মোৰ যিখিনি যোগ্যতা ইয়াতকৈ তুমি মোক বহুতখিনি দিছা, গতিকে সদায় যাতে প্রভু যে এইখিনি যাতে সঠিকভাবে প্রয়োগ করব পারো, মোৰ যিখিনি ধন সম্পত্তি যিখিনি আছে সঠিকভাবত যাতে প্রয়োগ করব পারো, আর তার কারণে ঈশ্বরের ওচৰত প্রার্থনা করব লাগে। আর যিয়ে নাজানে তেও এইটো সঠিকভাবে প্রার্থনা করব নোৱাৰে বা সঠিকভাবে চলাব নোৱাৰে, যার কারণে তেও এতিয়া টকা পয়সা থকা মানুষ অলেক আছে, এনেকুৱা টকা পয়সার উপর বাগরি আছে, তেও কি মানে দুঃখ বোলা বস্তুটো বুঝিয়ে নাপায়, এনেকুৱা মানুষ আছে, দুঃখ কি কষ্ট কি অভাব কি এইটো বস্তু বুঝি নোপা মানুষও আজির তারিখত আছে, কিন্তু চলাব নজনার কারণে কি হয়েছে বিপথে পরিচালিত হয়েছে, নাখাবলগিয়াটো খাইছে, অধিক পয়সার পড়িছে, ড্রাগস খাইছে গৈ, লড়াই ছোৱালীয়ে ড্রাগস লৈছে গৈ, এতিয়াতো আছে ছোৱালীও আজিকালি নাখাবলগিয়াবিলাক খাইছে, পার্টি করে ফুড়িছে গৈ, কি করব? এটা টকাই আনিব পাৰিব, টকাই বসাই আনিব পাৰিব, এটা কিন্তু টকাই নোৱাৰে, এটা কিন্তু এই রাম রাম কৃষ্ণ কৃষ্ণ করব, রাম কৃষ্ণ বাদে এটা কিন্তু গতি নহব। গতি সেইকাৰণে যিমান যি নহওক আমি কি করব লাগে, আমার ধন সম্পত্তি যিমান পাৰি লাগিব, নালাগে বুলি কোৱা নাই, যিমান হয় প্রভুর ওচৰত প্রার্থনা করব লাগে যে হে প্রভু, এই যিখিনি বস্তু আপনার কৃপাত প্রাপ্ত হল, এইখিনি বস্তু যাতে মই সঠিকভাবত মই যাতে পরিচালনা করব পাৰো, যাতে মই উপযুক্ত পাত্রত দান দিব পাৰো। এতিয়া এটা পাত্র ধরা হল, আমি চাকি ঘুরত তেল দিছো, যিখিনি ধরে এইখিনিহে তেল দিব লাগিব, এই এই পাত্রটোত এইখিনি পানি ধরেছে, এইখিনি পানিহে ইয়াত ধরব, ইয়ার উপর যদি আমি পানি বাকি থাকো কি হব, এইটো বাগরি যাব, সেইফালে সেইফালে বাগরি যাব, কোনোবা পিছল খাই পড়ি যাব। যদি আমি অপাত্রত দান করো, অপাত্রত যদি ঢালি থাকো বস্তুটো, ঠিক তেনেকুৱা কথা আপনার লড়াটোর প্রয়োজন আছিল 10 টকা বা 20 টকা বা 100 টকা তার প্রয়োজন আছে, আপনি মরমতে 1000 টকা দি দিছে, সি ভাল বস্তু নাখায়, বেয়া বস্তু নাখায়, ভাল বস্তু খাব নাকি? কিন্তু বেয়া বস্তুয়ে খাব, স্কুলত গৈছে আপনি কিবা কারণত, আগতে 1 টকা 2 টকা দি হওয়া আছিল, এতিয়াতো 1 টকা 2 টকাত বারো একো নাপায়, 10 টকা এটা দিলে কিবা কারণত, 20 টকা এটা দিলে বা 50 টকা এটা দিলে, তারও উপর যদি আপনি 1000 টকা 500 টকা যতে ততে এৰি দিছে, যেনেকে হেনেকে ভাবিছে নাকি ভাল হব বলে, আপনার দৃষ্টিতে ভাল হয়ে আছে, আপনার ওচর চুবুরিয়ে জানে আপনার লড়াটো কি খাই আছে, আপনি হয়তো বুঝি নাপাব পারে, এইটো কথা অনুভব নকৰিব পারে, কিন্তু আপনার ওচর পাজর মানুষক ফুড়ি চাব, কিবাকে তেওঁ লোক বন্ধুবিলাকক কিবাকে পাকে প্রকারে মিলাই সুধি চাব, নিজে নজনার ভাওজুড়ি সুধি চাব যে তেওঁ কি খাই আছে, কি খাব আরম্ভ করেছে, বন্ধুর ঘরত যাম বলে করবা যাম বলে কি খাই আছে সেইটো আপনি বুঝি চাব, তেতিয়াহে চেতনাটো আহিব যে মই অপাত্রত দান করার ফলত কি হল। গতি সেইকারণে পাত্র চাই কি করব লাগে, আমি দান করব লাগে, আর জ্ঞানও তেনেকুৱা। এটা এই যে ভাগবত কথা যিখিনি কথা আপনার সবর মাজত ব্যক্ত করে রখা হয়েছে, যে আপনাদের ঢেকিয়াজুলি নামঘর বাকি রাইজ ইমান সুন্দরক বহি থাকার কারণে আমি এই কথাখিনি এটা এটাক যিমানখিনি সম্ভব আমার জ্ঞানের যিমানখিনি সম্ভব প্রভু ভগবন্ত যিমানখিনি কৃপা করে সিমানখিনি আপনার সবর মাজত ব্যক্ত করা হয়েছে।
যদি ইয়াতে হাল্লা কৰি থাকে, হুলি কৰি থাকে, তেতিয়াহ'লে ইয়াত সেইবিলাক কথা কোৱাও নহয়, তেতিয়া অপাত্ৰত দান কৰাৰ নিচিনা হ'ব। যদি পাত্ৰই নহয়, মই ইমানখিনি কথা কৈ গৈ কি হ'ব? পানীত কোবোৱাৰ নিচিনা হ'ব। পানীত কোবালে সাঁচ নবহে। এইকাৰণে আজিকালি কিছুমান মানুহৰ যিমান ভাগৱত কথা শুনি শুনি চুলি পকি গৈছে, দাঁত সৰি গৈছে, তথাপিও এতিয়ালৈকে কি কৰিব পৰা নাই, কিছু হ'লেও সংযমী হ'ব পৰা নাই, দাঁত পকি গৈছে, কিন্তু তথাপিও মানে কি কৰিব পৰা নাই, চুলি পকিলেও মানে হাত ভৰি মানে কাম নকৰা হ'লেও সেই সময়তো সজ্যাগত হ'লেও তাৰমানে কি কৰিব পৰা নাই, এই ভাগৱত শুনি তাৰমানে তেওঁ মানে প্ৰকৃত বস্তুটো উপলব্ধি কৰিব পৰা নাই। মানে ভাগৱতটো মহাসাগৰ, তথাপি কিবা অকণমান হ'লেওতো বুজি পাব লাগে, যে অন্ততে জীৱ হত্যা যে মহাপাপ সেইখিনিতো বুজি পাব লাগে, কৃষ্ণ বুলি যে মুখেৰে কৈ থাকিব লাগে, প্ৰত্যেকটো সময়ত যে ৰাম নাম ল'ব লাগে, এইখিনি কথা এজন ব্যক্তিয়ে বুজি পাব লাগে। এইটো হ'ল প্ৰাথমিক জ্ঞান, ভক্তিৰাজ্যত প্ৰৱেশ কৰিব গ'লে এই হ'ল প্ৰাথমিক জ্ঞান। গতিকে সেইকাৰণে কৈছে যে বিষয়ত কৰি আশা যশ ঐশ্বৰ্য চাই প্ৰতিমাত মোহ পোৱা পূজাই, তিনিও প্ৰকাৰে এইটো ৰাজক ভকতি মাত্ৰ তজু আগে কহিলোঁ নিশ্চয়। যিয়ে নেকি বিষয়ত আশা কৰে, বিষয়ত আশা কৰি কি প্ৰাৰ্থনা কৰে, বোলে হে দেৱী ধনং দেহি পুত্ৰং দেহি মনোৰমা ভাৰ্যাং দেহি, এনেকৈতো কয়। এতিয়া মানে সৰস্বতী পূজা আহিলে ক'ব বোলে হে দেৱী বিদ্ৰাং দেহি, মানে এতিয়া দুৰ্গা পূজা আহি আছে ক'ব বোলে শক্তিং দেহি, আকৌ কোনোবাটো দেৱক ক'ব বোলে বোলে হে প্ৰভু মনোৰমা ভাৰ্যাং দেহি, লক্ষ্মী পূজা আহিলে খোৱা লোৱাবিলাক চব দিয়া, কেৱল দিয়া আৰু দিয়া, কেৱল দিয়া, কেৱল নাইটোৰ গুৰত হৈ থাকে, কেৱল নাই আৰু মোৰ একো নাই আৰু প্ৰভু একো নাই, কি পাইছোঁ মই এইখিনিক লৈ কোনোদিন সন্তুষ্ট নহওঁ। আমিও যে জীৱনত কিবা পাইছোঁ এই বস্তুটোৰ প্ৰতি আমি কোনোদিন সন্তুষ্ট নহওঁ, আমাৰ আটাইতকৈ দুখৰ কাৰণটোৱে হৈছে এইটো যে আমি নোপোৱাখিনিক লৈ বেছিকৈ লাগি থাকোঁ, পোৱাখিনিক লৈ আমি সন্তুষ্ট নহওঁ, আৰু নোপোৱাটোক লৈ লাগি থকাটোৱে হ'ল আমাৰ আটাইতকৈ দুখৰ কাৰণ। পাপ মোৰ শৌকনাক ভগৱন্ত শৌক প্ৰীতি নুহি অৱশ্যকে বিধি মানি, গতিকে মোৰ পাপ হওক এইবুলিও কিন্তু কিছুমানে সেৱা পূজা কৰে, বোলে হে প্ৰভু কিবা যদি পাপ লাগি আছে পাপটো যাতে নাশ হয় আৰু প্ৰভু, এইবুলি কিছুমানে শৰাই আগবঢ়ায়, শৰাই দিয়াৰ ক্ষেত্ৰত কৈছোঁ। বা কিছুমানে মন্দিৰত যায়, কিছুমান তীৰ্থস্থান দৰ্শন কৰিবৰ কাৰণে যায়, যায় কি কৰে যে হে প্ৰভু যাতে মোৰ পাপ নহওক, প্ৰভু কিবা যদি পাপ আছে ক্ষয় কৰি দিবা, আৰু ভগৱন্ত হৌক প্ৰীতি তুমি প্ৰীতি হোৱা প্ৰভু মোৰ ওপৰত সন্তুষ্ট হোৱা, নুহি অৱশ্যকে বিধি মানি, বেলেগ অৱশ্যে কোনো ধৰণৰ বিধি বিধান একো নকৰে, এই তিনি প্ৰকাৰে যদি কোনোবাই ভক্তি কৰে, এই ভক্তিটোক সাত্বিক ভক্তি বুলি কৈছে, সাত্বিক ভক্তি। নিষ্ঠে মই কহিলোঁ বসানি, এইটো কৈছে হে আই দেৱহূতী, মই নিশ্চয়কৈ তোমাৰ আগত এই কথাটো ক'লোঁ, যিয়ে নেকি পাপ মোৰ নাগ হওক, ভগৱন্তই মোকেই ভাল পাওক, বাকীবিলাক যোনে যেনেকৈ য'তে মৰে মৰি থাকক আৰু বাকীবিলাক, এই বুলি যদি ভাব আহে বোলে মোৰ ওচৰৰ ঘৰখনে যি কৰে কৰি থাকক, ঈশ্বৰে মোকে ভাল পাওক, মোৰ হ'লেই হ'ল আৰু, এই ভক্তিটো যদি কৰে নহয়, ঈশ্বৰৰ ওচৰত কি বুলি প্ৰাৰ্থনা কৰিব লাগিব, যে ঈশ্বৰৰ ওচৰত প্ৰভু সকলোৰে যাতে ভাল হয়, সকলোৰে মংগল হয়, এইবুলি প্ৰাৰ্থনা কৰিব লাগিব। সৰ্বে ভৱন্তু সুখিন, সৰ্বে ভদ্ৰাণী পশ্যন্তু মা কশ্চিৎ দুখ ভাগ ভৱে, যে সৰ্বসন্তু নিৰাময়, সকলো সন্ত যাতে নিৰাময় হৈ থাকক, কাৰো জীৱনত যাতে দুখ নাহক, সকলোৱে নিৰোগী হৈ থাকক, এইটো হ'ল সনাতন সভ্যতাৰ আটাইতকৈ উৎকৃষ্ট প্ৰাৰ্থনা। কাৰোৰ জীৱনত যাতে দুখেই নাহক, মোৰতো বাদ, যে কাৰোবাৰ জীৱনত দুখ নাহক বুলি কওঁতে মোক দুখ আনাই দিব নেকি। ঈশ্বৰক যেতিয়া প্ৰাৰ্থনা কৰা হয় বোলে হে প্ৰভু সকলোৱে প্ৰীতি হৈ থাকক, সকলোৰে মংগল হওক, এই ঢেকীয়াজুলি বাকী গোটেই ৰাইজৰ মংগল হওক, এইবুলি প্ৰাৰ্থনা কৰিলে বাকীবিলাকৰ মংগল কৰাব মোৰ লিষ্টটোত নানিব নেকি মোৰ নামটো? গতিকে সেইকাৰণে কি কৰিব লাগে, বুদ্ধিমান লোকৰ ভক্তি কৰাৰ এইটোৱেই হ'ল কাম, যে কি কৰিব লাগে, যে হে প্ৰভু যে সকলোৰে যাতে মংগল হয়, সকলো ভালে থাকক, নিজৰ কাৰণে এটাই প্ৰাৰ্থনা কৰিব লাগে যে কৰিলে প্ৰভু যাতে সাধু ভকতৰ সংগত সদায় থাকিব পাৰোঁ, তোমাৰ গুণনাম যাতে সদায় লৈ থাকিব পাৰোঁ, তেতিয়াহে কি কৰিব পাৰিম, যে তোমাৰ দাগ হৈ থাকিব পাৰিম, সেৱক হৈ থাকিব পাৰিম, এইবুলি যাতে সদায় আমি প্ৰাৰ্থনাখিনি ৰাখি যাওঁ, বেলেগ বস্তু বিচাৰিব নালাগে। এগৰাকী বাচ্চাই জন্ম পোৱাৰ লগে লগে কেৱল কান্দে,
জন্ম পোৱাৰ লগে লগে কান্দে, কান্দাৰ লগে লগে মাকে কি বুলি কয়, নাই নাই এইবুলি কয়। এই ক'ব এইখিনি কথা কপিল দেৱতী সংবাদতে। প্ৰথমতে গৰ্ভতে ঈশ্বৰক দেখা পায় বোলে, সন্তানে গৰ্ভতে ঈশ্বৰক দেখা পায়। দেখা পোৱাৰ লগে লগে গৰ্ভৰ পৰা বাহিৰ হ'লে নহয়, ভূমিষ্ঠ হোৱাৰ লগে লগে আৰু ভগৱানক দেখা নাপায়। সন্তানটোৱে কয়, কাহা কাহা, ক'ত ক'ত, মই যে অলপ আগত দেখা পাইছিলোঁ ঈশ্বৰটো ক'ত। আৰু মাকে মৰমতে কয় তেতিয়া কান্দি আছে বুলি, নাই নাই বুলি কয়। তাৰমানে এই বাপা, সেই আইজনী একো নাই ইয়াত। মাকে সেইদিনা সঁচা কথাটোকে কয়, নাই এই সংসাৰত একো নাই বাপা, এই সংসাৰত চব মিছা এইবিলাক। সেইদিনা কিন্তু মাকে সঁচা কথাটোকে কয়, নাই নাই বুলি সঁচা কথাটোকে কয়। তাৰপিছতহে চব আছে আছে হৈ যায়, আজি ইটো আছে, কালি ইটো আছে, এইটো পিছত আছে আছে হৈ যায়, প্ৰথমতে কিন্তু নাই নাই হয়। গতিকে সেইকাৰণে কৈছে যে এনেকৈ যদি কোনোবাই ভক্তি কৰে, এইটো তামসিক ভক্তি হ'ব। আৰু যিসকলে নেকি এই তিনি প্ৰকাৰে ভক্তি কৰে, যশ ঐশ্বৰ্য চাই প্ৰতিমাত পূজা কৰে, সেইটো ৰাজসিক ভক্তি। পাপ নাগ হওক, ভগৱন্তৰ প্ৰীতি হওক বুলি কৰা ভক্তিটো হ'ল সাত্বিক ভক্তি। গতিকে সাত্বিক ৰাজসিকটো আপোনালোকে বুজি পালে আৰু তামসিকটো বুজি পালে, পৰক মাৰিবে প্ৰতি মনত সংকল্প কৰে, এইটো হ'ল মানে তামসিক ভক্তি। আনক মাৰি খোৱাৰ কাৰণত মাৰে, কিয় খোৱাৰ কাৰণেই মাৰে, বলি দিয়া। হেৰাম প্ৰতিমা পূজয় আৰম ভেদ ভাৱ দৰিখনম তিনি তুহ মানয় উত্তম মধ্যমক্ৰমে তামসাদি ভক্তিৰ মাজে তিনি তিনি মতে ভেদ হয়ে একো বিধে নৱ নৱ প্ৰকাৰে হৈ আছে ভেদ তাক বুজি বাহা দিয়া মতি সগুণ ভকতিয়ে হি একাধিক আকি বিধ আৱে কহো নিৰ্গুণ ভকতি গতিকে এতিয়া ক'লে যে প্ৰতিমা পূজা ইয়াৰ ভেদ ভাৱ দৰিখন তিনিটো সমান আকৌ কয়, যিয়ে নেকি প্ৰতিমা পূজা কৰে ভেদ ভাৱত দৰিখন কৰে। ভেদ ভাৱ যেনে ঈশ্বৰক মানে দেখা নাপায় আৰু। এতিয়া কথা হ'ল প্ৰভুসকল, ইয়াৰ মাজতে এটা কথা, আমাৰ এতিয়া মূৰ্তিক লৈ কিছুমান কথা হৈ থাকে। এতিয়া মূৰ্তিক নাচাবা, প্ৰসাদো নাখাবা, এনেকুৱা কথা আছে হয়। কিন্তু এতিয়া কি মূৰ্তিৰ কথা ক'লে, কি প্ৰসাদ খোৱাৰ মানা কৰিলে। কিন্তু কথাটো হ'ল কি, আমি এতিয়া বুজি ল'ব লাগিলে। ইয়াৰ আগত মই ক'লোঁ যে হাতুৰ ভিতৰত ঈশ্বৰক দেখা পাব লাগিব, কীট পতংগৰ ভিতৰত ঈশ্বৰক দেখা পাব লাগিব, প্ৰত্যেক জীৱৰ ভিতৰত যদি ঈশ্বৰক দেখা পাব লাগিব, তেতিয়াহ'লে এই বনাই থোৱা মূৰ্তিটোৰ ভিতৰত ঈশ্বৰক দেখা পাম নে নাপাম, নে সেইটো নাই নেকি বাৰু? যে আমি কি কৰিব লাগিব, প্ৰত্যেকটো বস্তুৰ ভিতৰত আমি কৃষ্ণকেই দেখা পাব লাগিব। যিসকল নেকি বৈষ্ণৱ আছে, আমি অন্তৰত এক, কৈছে নহয় নামঘোষাত, অন্তৰত এক বাহিৰত বহুত দেখা পাম, অন্তৰত এক বাহিৰত বহুত দেখা পাম। কিন্তু কি কৰিব লাগিব, আমি একটোকেই স্থিত প্ৰজ্ঞ হৈ আমি কি কৰিব লাগিব, য'তে গ'লেও আমি কৃষ্ণকেই দেখা পাব লাগিব। তাতে বাহ্যিকতাত কোন বহি আছে সেইটো বেলেগ কথা, আমি কিন্তু তেনেকুৱাকৈ দেখা নাপাওঁ। আমি কাক দেখা পাম, কেৱল কৃষ্ণকেই দেখা পাম, কেৱল ৰামকেই দেখা পাম, প্ৰভুকেই দেখা পাম তাতে। যদি কোনোবাই তাতে দেখা পায়, কিন্তু সেই বুলি কি কৰিব নালাগে, এইটো বিভেদ কৰিব নালাগে বোলে আমি অমুকা আমি তমুকা। এইটো সেইকাৰণে কি কৈছে, আজিকালি শৰণ ল'বৰ কাৰণে মানুহে ভয় খাই গৈছে, বোলে আজিৰ পৰা একদম মানে নোৱাৰিম আৰু, আজিৰ পৰা একদম নহ'বগৈ, আজিৰ পৰা শৰণ ল'লে মই অমুক অমুক পাকত পৰিম। এই মহাপুৰুষে ইমান টান এটা বান্ধনেৰে কিবা কৰি দিয়া নাই, ইমান টান বান্ধনত তেনেকুৱাকৈ দিয়া নাই। শৰণ লৈ আপুনি কি কৰক, গতি কৰক, আপুনি গতি কৰক শৰণ লৈ,
এই বান্ধনবিলাক সহজ সৰলভাৱে যিসকলে নেকি ভকতি কৰে তেওঁলোকেই ঈশ্বৰক পাই আছে আজিলৈকে। হনুমানৰ দৰে সহজ সৰল ভক্তবিলাকে ঈশ্বৰক পাইছে। হনুমানে কি কৰে, হনুমানে কেইবাৰনো গা ধুই দেখুৱাইছে, হনুমান জাতিত কপি কুল, বান্দৰ কুল, কিন্তু হনুমানে তেনেকুৱাকৈ কপি কুলৰ হৈও কি কৰিছে, তেওঁ ঈশ্বৰৰ পৰম ভক্ত হ'ব পাৰিছে। ঈশ্বৰৰ পৰম ভক্ত হৈ তেওঁ ভগৱানৰ হাইলৈ ৰূপান্তৰিত হ'ব পাৰিছে। সেইকাৰণে ৰামৰ যিমান মন্দিৰ আছে তাতকৈ বেছি হনুমানৰ মন্দিৰ আছে, হনুমানৰ মন্দিৰ বহুত আছে ৰামৰ যিমান আছে। হনুমানকো মানুহে ঈশ্বৰ বুলি মানে, কিয়, ৰামক ভজি কি হ'ব পাৰিছে, হনুমানো ঈশ্বৰৰ হাৰিলৈ ৰূপান্তৰিত হ'ব পাৰিছে। গতিকে সেইকাৰণে যে আমি যাতে কি কৰিব পাৰোঁ, প্ৰত্যেকটো বস্তুৰ ভিতৰত আমি ঈশ্বৰক দেখা পাব পাৰোঁ। অন্তৰত এক বাহিৰত জড় প্ৰায় বুলি কৈছে, বাহিৰত কেৱল জড়ৰ জড়তাটো দেখা পাব লাগিব, বাহিৰত কেৱল জড়তা। এইভাৱেই কি কৰিব লাগিব, এইভাৱেই চলিবা লোকত বেঢ়াই, এই লোকত কি কৰিব লাগিব, এই সমস্ত ঠাইত আমি তেনেকেই চলিব লাগিব। এতিয়া কাক কিমান বাধা কৰিব, বোলে অমুকটো নকৰিব তমুকটো নকৰিব, কৰিলে আমাৰ মাজত বিভেদে হ'ব। আমি ভক্তিৰ নামত যদি বিভেদ কৰিব যাওঁ কেনেকৈ হ'ব, আমাৰ এইটো নামঘৰ। এতিয়া গুৰু জয়ন্তীৰ দিনা যদি কোনোবা এটা পাৰ্টীয়ে ৰাতিপুৱাৰ পৰা নাম ধৰিছে, আকৌ এটা পাৰ্টী আহি ভাটিবিলাৰ পৰা নাম ধৰিব, কিবা গাঁওখনৰ সংহতি বুলি ক'বনে কথা, এইটো সংহতি বুলি নক'বগৈ। গতিকে আমি একেলগে আছোঁ, একেলগেই থাকিব লাগিব। আমি শৰণ লৈ আমি যেতিয়া ভাগ ভাগ হৈ নাযাওঁ, আমি ভাগ ভাগ হৈ থাকিলে অন্য মানুহে সুযোগ ল'ব, অন্য মানুহে হাঁহিব, অন্য ধৰ্মই বা অন্য তেনেকুৱাকৈ জেহাদীবিলাকে সোমাই স্থান ল'বগৈ এটা সময়ত। গতিকে সেইকাৰণে আমি যদি একমুঠি হৈ থাকোঁ, আমি সকলো সনাতনী, আমাৰ সনাতন ধৰ্মত অনেক মাৰ্গ আছে, পাঁচটা মাৰ্গ আছে, শৈৱ শাক্ত গানবত্য সৌৰ বৈষ্ণৱ, এনেকৈ আমাৰ কি আছে, পাঁচটা মাৰ্গ আছে। সৌৰসকলে সূৰ্যকে উপাসনা কৰিব, সূৰ্যকে মানে গানবত্যসকলে গণেশকে পূজা কৰিব, শৈৱসকলে শিৱকে কৰিব, বৈষ্ণৱসকলে বিষ্ণুকে কৰিব, বৈষ্ণৱসকলে আকৌ বিষ্ণুকে কৰিব, শাক্তসকলে দুৰ্গাক কৰিব, কালীক কৰিব, এনেদৰে কি কৰিব, আমাৰ সেই পাঁচটা মাৰ্গে তেনেকুৱাকৈ গতি কৰি থাকিব। কোনেও কাৰো জেং হ'ব নালাগে, হেঙাৰ হ'ব নালাগে, অঁ কোনোবাই কৰি আছে কৰি থাকক, কিন্তু এই যে ক'লো বলি বিধানক লৈ, তেতিয়া যে ক'লো ভাঙক লৈ, হেৰিক লৈ, ভূটাক লৈ, সেই কথাবিলাকত কিন্তু মাত দিব লাগিব, কাৰণ আমাৰ এইবিলাক সনাতন ধৰ্মৰ অংগ হয়। নাজানি কোনোবাই কৰি আছে তাক লৈ মাতিব লাগিব, কিন্তু আমি কোনো ধৰ্মৰ আমি হেঙাৰ হ'ব নাযাওঁ, কোনো এটা পন্থৰ আমি হেঙাৰ নহয়, বিৰোধ নহয়। কোনোবাই কৰি আছে কৰিব, সেই মাৰ্গত কৰি যাব, যাৰ যেনেকুৱা যি মতি। আমাৰ সনাতন ধৰ্মত এনেকুৱা কিছুমান মাৰ্গ আছে যে সনাতন ধৰ্মত এডাল গছতো এতিয়া ঈশ্বৰক দেখা পায়, সেইকাৰণে গছৰ কি কৰি দিয়ে, কাপোৰ মেৰিয়াই কোনোবাই গছৰ ভিতৰতো ঈশ্বৰক দেখা পাইছে, কোনোবাই তাতে শিল এটা মাৰি দিছে, শিলতো ঈশ্বৰক দেখা পাইছে। যদি তেওঁ দেখা পাইছে, এতিয়া আমি দেখা নোপোৱাবিলাকে আমি আৰু কৈ কি হ'ব, বোলে তাতে নাই দে বুলি পেলাই আমি যদি কওঁ, যদি পাইছেহে তেওঁ, কোনোবাই ঈশ্বৰক দেখা পায় আকাশৰ ভিতৰত দেখা পায়, আকাশৰ দিগে স্মৰণ কৰিব, কোনোবাই বায়ুখিনিতে স্মৰণ কৰিব। কিন্তু মেইনত হ'ল আমি বৈষ্ণৱসকলে এটা কথা জানো, আমি এটা কথা ক'ব পাৰোঁ, তেওঁলোকক আহ্বান কৰিব পাৰোঁ, যদি কোনোবাই ভাগৱতৰ ওচৰত শৰণাপন্ন হয়, যদি কোনোবাই কৃষ্ণ নাম লয়, ৰাম নাম লয়, তেওঁ আৰু এইবিলাক নকৰিলেও হয়, এইটো কিন্তু আমি সঠিককৈ ক'ব পাৰোঁ। বুজি পাইছে নহয় কথাটো, আমি অন্য মাৰ্গসকলক ক'ব পাৰোঁ যে যদি কোনোবাই কৃষ্ণ নাম লয়, ৰাম নাম লয়, ভাগৱত যদি কোনোবাই শুনে, তেতিয়াহ'লে তেওঁ গতি পাবই, এইটো ক'ব পাৰোঁ। কিন্তু তেওঁ সেইটো গতি পাব নে নাপায় বা গতি নাপায়, এইটো আমি নিন্দা কৰিব নাযাওঁ, এইটো আমি ক'ব নাযাওঁ। কিয়, আজি কৈ থৈ যাম, কালি ক'ব বোলে এই অমুকে অমুক ক'লে, আমাৰ মাজতে খেলি মেলি হ'ব, আমাৰ মাজতে বিভেদ হ'ব। এই বিভেদটো যাতে আমাৰ মাজত নাহে, এই বস্তুটো যাতে আমাৰ মাজত নাহে, আমি সকলোৱে একেলগে তেনেকুৱাকৈ চলিব লাগিব, আমি ভাগ ভাগ হ'লে নহ'ব। গতিকে সেইকাৰণে যে ইয়াতে ক'লে যে প্ৰতিমা পূজা ইয়াৰ তিনি ভেদ ভাৱ ধৰিখন তিনিটো সমান, আকৌ কয় উত্তম মধ্যম ক্ৰমে তামসাদি ভক্তিৰ মাজে তিনি তিনি মতে ভেদ হয়। এনেকুৱাকৈ কি কৰে যে ভেদ ভাৱত কিছুমানে দৰ্শন কৰে, ভেদ ভাৱত প্ৰতিমা পূজা কৰে, ভেদ ভাৱত দৰ্শন কৰে, অমুক বোলে অমুক দেৱতা, কিন্তু বৈষ্ণৱসকলে এই ভেদ ভাৱত দৰ্শন নকৰে, বিষ্ণুক দেখা পায় বিষ্ণুকেই দেখা পাব, কিন্তু অন্যবিলাকে কি ভেদ ভাৱত দৰ্শন কৰি থাকে। ভেদ ভাৱ দৰ্শন মানে কি,
অমুকত বোলে কালি ঘে দেখা পাইছে, অমুকত দুৰ্গাক দেখা পাইছে, কাবাক দেখা পাইছে, এইটো ভেদভাৱৰ দৰ্শন কৰি থাকে। বৈষ্ণৱসকলে সকলোতে বিষ্ণুকেই দৰ্শন কৰি থাকে। এটা কথা মন কৰিব, যিদিনা নেকি শিৱ সেইজন মানুহৰ ওপৰত সন্তুষ্ট হ'ব তেওঁ সেইদিনাৰ পৰা বৈষ্ণৱ হৈ যাব পাৰিব। যিদিনাৰ পৰা সেই কালি দুৰ্গা তেওঁৰ ওপৰত সন্তুষ্ট হ'ব তেওঁ সেইদিনাৰ পৰা বৈষ্ণৱ হৈ যাব পাৰিব। বৈষ্ণৱ যেনেকৈ তেনেকৈ হ'ব নোৱাৰে, ভকত যেনেকৈ তেনেকৈ হ'ব নোৱাৰে, তেওঁৰ সংস্কাৰ লাগিব। সাধু সংগত আহিবৰ কাৰণে, সাধু সংগত শুনিবৰ কাৰণে সংস্কাৰ লাগিব। যাৰ ভাগ্য নাই তেওঁ ইয়াত বহি থাকিলেও কেতিয়া শেষ হয় কেতিয়া শেষ হয় লাগি থাকিব, কাণেৰে হুল বিন্ধা দি বিন্ধি থাকিব, তেওঁ উঠি যাওঁ যাওঁ লাগি থাকিব। কিন্তু ইয়াত যদি কোনোবাই কাৰোবাৰ কোনোবা ল'ৰাৰ কলংকিত কথাবিলাক, কাৰোবাৰ বোৱাৰীৰ কলংকিত কথাবিলাক, কোনোবা গাঁৱৰ মানুহৰ লেতেৰা চৰিত্ৰৰ কথাবিলাক যদি কোনোবাই আলোচনা কৰে, কাণখনে কিন্তু খুব ৰস দি শুনি থাকিব। এইবিলাক খুব ৰস পায় এইবিলাক। কিন্তু যদি কোনোবাই কৃষ্ণৰ কথা, ইয়াতে মাইক নহয় আৰু কেইটামান চাউণ্ড ছেট লগাই যদি তেনেকুৱাকৈ আমি ভাগৱত কথা, কৃষ্ণ কথা কৈ থাকোঁ, শুনাৰ কাৰণে মানুহ নাপায়। কিয়? এইবিলাক হ'ল বিষয়ী লোক। বিষয়ী লোকৰ কাৰণে মানুহে নামঘৰত আহিও কৃষ্ণ কথা শুনিবৰ কাৰণে সময় নাপায়। যদি কোনোবাই এবাৰ কৃষ্ণ কথা শুনে, শ্ৰৱণত, স্পৰ্শনত বা দৰ্শন কৰে বুলি কৈছে, এই তিনি প্ৰকাৰেও যদি কোনোবাই কৃষ্ণ কথা ল'ব পাৰে জ্ঞান, তেওঁৰ পৰম প্ৰাপ্তি হয়। যদি এই ভাগৱত কোনোবাই দৰ্শন কৰিব পাৰে পঢ়ি থকা অৱস্থাত, যদি কোনোবাই ভাগৱত এতিয়া পঢ়ি থকা মানে কি, এতিয়া ভাগৱত চৈতন্য হৈ আছে, এতিয়া ভাগৱত চৈতন্য হৈ আছে, জীৱন্ত হৈ আছে, গতিকে এই ভাগৱত চৈতন্য হৈ থকা অৱস্থাত যদি কোনোবাই দেখাও পায়, কাণেৰে লৈ যাব নোৱাৰিলে, ব্ৰেইনেৰে লৈ যাব নোৱাৰিলে যদি কোনোবাই দেখাও পায়, বা কোনোবাই যদি শ্ৰৱণ কৰিব পাৰে, বোলে দেখা পোৱা নাই আঁতৰৰ পৰা শ্ৰৱণ কৰি আছে, যদি তেওঁ শ্ৰৱণো কৰে, শুনে, আৰু যদি তেওঁ স্পৰ্শ কৰে, আৰু ভকতক স্পৰ্শ কৰিছে, ভাগৱতক স্পৰ্শ কৰিছে, এই তিনি প্ৰকাৰে কি কৰিব পাৰে, তেওঁ মুখ্য প্ৰাপ্তি হ'ব পাৰে, তেওঁ সাধন মাৰ্গত আৰু এখোজ ওপৰলৈ আগুৱাই যাব পাৰে। গতিকে সেইকাৰণে আমি বিভিন্ন প্ৰকাৰে আমি এইবিলাক ৰাস্তাবিলাক পাব পাৰোঁ, বিভিন্ন প্ৰকাৰে আমি ঈশ্বৰ ভক্তিৰ এই তত্ত্ববিলাক পাব পাৰোঁ। গতিকে এনেকৈ যদি আমি লওঁ তেতিয়াহ'লে ঈশ্বৰে কি কৰিব, এইবিলাক আমাক মানে এটা সময়ত এইবিলাক বস্তু আমাকো দিব, যেতিয়া দিব লাগে তেতিয়া তেওঁ দিব, কি দিব লাগে। গতিকে সেইকাৰণে এতিয়া কৈছে যে প্ৰতিমা পূজাই ভেদভাৱ দৰিখন তিনিটো সমানো আকৌ কয় উত্তম মধ্যম অধম, এনেকুৱাকৈ তিনি প্ৰকাৰে ভক্তিবিলাক তিনি প্ৰকাৰে ভেদ হৈ গৈ এতিয়া কৈছে একাশীবিধ ভক্তি তেনেকুৱাকৈ হৈ গৈ কৈছে। সগুণ ভক্তি তিনিগুণ, আকৌ ৰাজসিক ভক্তি তিনিগুণ, তামসিক ভক্তি তিনিগুণ, এনেকুৱাকৈ মানে গৈ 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 সাত্বিক ৰাজসিক তামসিক, সাত্বিক ৰাজসিক তামসিক, এনেকুৱাকৈ তিনি প্ৰকাৰে গৈ গৈ একাশীবিধ ভক্তি হয়। গতিকে এতিয়া সেই আই মই তোমাক নিৰ্গুণ ভকতিৰ কথাখিনি কৈ যাম, তুমি শুনিবাই বুলি কৈছে। গতিকে হে প্ৰভুসকল, ইমানতে আমাৰ এটা চেক সমাপ্ত হৈছে, হে গৈছে, বহুত